Hello guys, welcome back to our social justice in India. Here আমি সাবজেক্টটো আমি পঢ়ি আছিলোঁ social justice তাৰ আমি ক্লাছেছবোৰ কৰি আছিলোঁ social justice আমাৰ দুটা চেপ্টাৰ ৰখি গৈছিলে সেই দুটা চেপ্টাৰ আমি কি কৰিম এটা কন্টিনিউ কৰিম ঠিক আছে আজিৰ চেপ্টাৰটি হৈছে senior citizens person with disabilities দিব্যাং বুলি কয় LGBTQ community and minorities এই গোটেইখিনি বিষয় আমি ডিটেইলছত ডিসকাশন কৰিম এওঁলোকৰ কি কি প্ৰবলেম আছে তেওঁলোকৰ সেই প্ৰবলেমবিলাকৰ কাৰণে গভৰ্নমেণ্টে কি কি ইনিচিয়েটিভ আনিছে আমাৰ ফালৰ পৰা কি কেনেকুৱা ধৰণৰ দায়িত্ব হয় ঠিক আছে এই সকলোবোৰ কথা আমি এই টপিকটোত এই চেপ্টাৰটোত ডিসকাশন কৰিম এটা ইয়াত কোন প্ৰথমে দিছে সিনিয়ৰ সিটিজেনৰ কথা সিনিয়ৰ সিটিজেনৰ কৈছে India is currently experiencing a unique demographic transition marked by a bulge in its youth population alongside a significant rise in the number of elderly citizens. আমাৰ এতিয়া বৰ্তমান ইণ্ডিয়াত এভাৰেজ এজ কিমান জানে গোটেই পপুলেশ্যনৰ ফালৰ পৰা আমি লাৰ্জেষ্ট পপুলাছ কাণ্ট্ৰি হাইয়েষ্ট পপুলাছ কাণ্ট্ৰি গোটেই ৱৰ্ল্ডৰ ভিতৰত আৰু আমাৰ সেই জনসংখ্যাটো তাৰ যেটো এভাৰেজ এজ আছে গড় বয়স 28 years মাত্ৰ 28 years বহুত younger এটা মাহি আছে পপুলেশ্যন আছে ঠিক আছে মানে পপুলেশ্যনত জনসংখ্যাত ইউথ বিলাকৰ সংখ্যাটো বেছি আৰু সিনিয়ৰ সিটিজেন কমকে আছে কিন্তু বাই দা ইয়াৰ 2070 60 or 70 তিতালে কি হ'ব আমাৰ দেশত সেই এল্ডাৰলি সিটিজেনৰ সংখ্যা বাঢ়ি যাব আৰু ইউথ পপুলেশ্যনৰ সংখ্যা কমি যাব গতিকে এল্ডাৰলি সিটিজেন বৰ্তমান যিখিনি আছে তেওঁলোকৰ কেয়াৰটো আমি কেনেকৈ ল'ম আৰু আগন্তুক দিনত যেতিয়া সেই এল্ডাৰলি সিটিজেনৰ সংখ্যাটো বাঢ়ি যাব তেওঁলোকৰ কেনেকুৱা ধৰণৰ কেয়াৰ ল'ম ঠিক আছে কেনেকুৱা ধৰণৰ সুবিধা আগবঢ়াম সেই বিষয়ে আমি এতিয়া পঢ়িবলৈ পাম This demographic shift poses both challenges and opportunities for the country's economic growth trajectory. Key demographic trends. Aging process. Aging is a continuous, irreversible, universal process beginning from conception until death. এটা মাকৰ পেটত বিকাশ হ'বলৈ আৰম্ভ হোৱাৰ পৰাই থিতাপি ল'বলৈ আৰম্ভ হোৱাৰ পৰাই জন্ম হৈ গোটেই জীৱনটো কটাই মৰালৈকে আমি কি হৈ থাকোঁ আমাৰ বয়সটো বাঢ়ি গৈ থাকে তো এজিংটো কি বুলি কৈছে কণ্টিনিউৱাছ প্ৰচেছ বুলি কৈছে ইৰিভাৰ্চিবল এবাৰ বয়স সদায় বাঢ়িয়ে গৈ থাকে ৰাইট কমিটো নাযায় ইৰিভাৰ্চিবল বুলি কৈছে ইউনিভাৰ্চেল প্ৰচেছ বুলি কৈছে সকলোৰ কাৰণে এই প্ৰচেছটো চলি থাকে With the onset of economic dependency typically occurring as one's productive contribution declines. এটা বয়স বাঢ়ি যোৱাৰ লগে লগে এটা যেটা বাচ্চা এটা থাকে বাচ্চাটো কিবা কাম কৰিব পাৰে নেকি হয় নহয় সি তেতিয়া আৰম্ভ কৰেহে বুজিবৰ কাৰণে তাৰ সাৰাউণ্ডিংটো বুজিবলৈ ভাষাবোৰ বুজিবলৈ কালচাৰবোৰ বুজিবলৈ আৰম্ভ কৰে ৰাইট নিয়ম নীতিবোৰ সমাজৰ নিয়ম নীতি বুজিবলৈ আৰম্ভ কৰে গোটেই পৃথিৱীখন সি তেতিয়া বুজিবৰ কাৰণে আৰম্ভ কৰে পৃথিৱীখননো কেনেকৈ চলি আছে চিষ্টেমবোৰনো কেনেকুৱা ধৰণৰ হয় নে নহয় সেই বুজিবলৈ আৰম্ভ কৰে তেতিয়া সি ৱৰ্ক ফ'ৰ্চত ইমানটা কণ্ট্ৰিবিউশ্যন নকৰে জাষ্ট কি বুজিবলৈ জানিবলৈ চেষ্টা কৰে তাৰপিছত শিক্ষা লৈ গৈ থাকিব লৈ যোৱাৰ পিছত এটা সময়ত শিক্ষা শেষ হ'ব আৰু সেই শিক্ষাটোৰ ওপৰতে বা নিজাভাৱে কিবা কাম কৰিব ঠিক আছে আমাৰ ৱৰ্ক ফ'ৰ্চ জইন কৰিব ইকনমিক ডেভেলপমেণ্টত কণ্ট্ৰিবিউশ্যন কৰিব তাৰ এগেইনষ্টত কিছুমান ইনকাম অৰ্জন কৰিব বা কিছুমানে বিজনেছ কৰি পেলাই ইনকাম অৰ্জন কৰিব ঠিক আছে কিন্তু এটা সময় আহি পৰিব এতিয়া চৰকাৰী চাকৰিয়াল হিচাপে 60 ইয়াৰ্ছৰ পিছত তোমাৰ ৰিটায়াৰমেণ্ট হৈ যাব তাৰপিছত তুমি পেঞ্চনৰ বেনিফিট পাবা যদি চৰকাৰী চাকৰিয়াল নহয় তেনেহ'লে তোমাৰ কি হ'ব তোমাৰ সেই ইনকাম পেঞ্চন ইনকামটো নাথাকিব মিনিমাম ইনকামটো নাথাকিব তেতিয়া তোমাৰ কেয়াৰ কোনে ল'ব ঠিক আছে আৰু চৰকাৰী ইনকাম থাকিলেও 60 বছৰৰ পিছত 70 বছৰৰ পিছত মানুহ এজনৰ কেয়াৰটেকাৰ হিচাপে কোনোবা এজন তেওঁৰ লগত থাকিব লাগিব যদি বেমাৰত পৰি গ'ল বেডত পৰি আছে বিচনাত পৰি আছে তেওঁতো কেয়াৰ ল'বলৈ লাগিব ৰাইট গতিকে তেওঁ কেয়াৰ ল'বলৈ কাৰণে সেই এল্ডাৰলি সিটিজেনখিনি কেয়াৰ ল'বৰ কাৰণে এক্সট্ৰাকৈ কি কৰিব লাগিব মানুহ ৰাখিব লাগিব এক্সট্ৰাকৈ মেইন ফ'ৰ্চ ৰাখিব লাগিব এটা মা দেউতাক বুঢ়া হোৱাৰ পিছত ল'ৰা ছোৱালীহঁতে দায়িত্ব লয় ঠিক আছে আজিকালি দেখিবলৈ গৈছে ল'ৰা ছোৱালীহঁতে কি কয় নিজৰ কামৰ অজুহাত দেখুৱাই পেলাই মা দেউতাকক বৃদ্ধাশ্ৰমত থৈ যায় ঠিক আছে বা কিছুমান পিজি আছে এল্ডাৰলি সিটিজেনবিলাকৰ কাৰণে কিছুমান পিজি খুলি দিছে তাত তেওঁলোকক থৈ দিয়ে তাত তেওঁলোকক কেয়াৰ লয় ৰাইট
এতিয়া কিছুমানে কামৰ সূত্ৰে পঢ়া শুনাৰ সূত্ৰে ঘৰৰ পৰা দূৰত থাকিব লাগে, মা দেউতাকৰ পৰা দূৰত থাকিব লাগে, তো সেই বৃদ্ধ বয়সত তেওঁলোকক যিখিনি কেয়াৰৰ প্ৰয়োজন সেইখিনি তেওঁলোকে তাত উপস্থিত থাকি দিব নোৱাৰে। তাৰ কাৰণে এনেকুৱা ধৰণৰ আজিকালি দেখা গৈছে যে সেই এল্ডাৰলি চিটিজেনখিনি কেয়াৰ লোৱাৰ ক্ষেত্ৰত এটা বিজনেছে গঢ় লৈ উঠিছে, ঠিক আছে, এটা ইণ্ডাষ্ট্ৰি এটা গঢ় লৈ উঠিছে। চ' তেওঁলোকক গেৰিয়াট্ৰিক কেয়াৰ বা ছিনিয়ৰ চিটিজেনবিলাকক কেয়াৰ লোৱা হয়। যেনেকৈ সৰু ল'ৰা ছোৱালীৰ কাৰণে চাইল্ড কেয়াৰ চেণ্টাৰবোৰ থাকে, মাক দেউতাকে কাম কৰিবলৈ ওলাই যায়, ৰাতিপুৱাই চাইল্ড কেয়াৰ চেণ্টাৰত নিজৰ বাচ্ছাটো এৰি থৈ গুচি যায়, দিনটো তাত তেওঁলোকক খেলা ধূলা কৰাব, খোৱা বোৱা যত্ন ল'ব, ঠিক আছে, ডাইপাৰ চেঞ্জ কৰাব, পঢ়া শুনাও কৰাব, আৰু যেতিয়া সন্ধিয়া হ'ব মাক দেউতাকে যেতিয়া কামৰ পৰা উভতি আহে তেতিয়া সেই চাইল্ড কেয়াৰ চেণ্টাৰৰ পৰা নিজৰ বাচ্ছাটোক লৈ পেলাই আকৌ ঘৰলৈ গুচি যায়, ঠিক আছে। সেইটো নিত্য নৈমিত্তিক প্ৰচেছ। ঠিক তেনেদৰে এতিয়া সেই এল্ডাৰলি চিটিজেনবিলাকৰ কাৰণেও কি কৈছে তেওঁলোকৰ কাৰণে কেয়াৰ চেণ্টাৰ কিছুমান খুলি দিছে, য'ত সেই এল্ডাৰলি চিটিজেনবিলাকক ৰাতিপুৱা থৈ যাব আৰু ইভিনিং যাওঁতে লৈ যাব, ঠিক আছে। আৰু কিছুমান PG কিছুমান খুলি দিছে য'ত তেওঁলোকক প্ৰপাৰ কেয়াৰ লোৱা হয়। Definition of senior citizen. As per the Maintenance and Welfare of Parents and Senior Citizens Act 2007, a senior citizen in India is anyone who has attained the age of 60 years or above. তো ইণ্ডিয়াত যদি কয় ছিনিয়ৰ চিটিজেন বুলি কাক কোৱা হয়, তেন্তে ইয়াত কৈ দিছে যে আমি কি কৰিম, 60 বছৰ ওপৰত যিখিনি পপুলেশ্যন আছে আমি সকলোকে ছিনিয়ৰ চিটিজেন হিচাপে ধৰি ল'ম। আৰু সেইখন কৰিছিলে দ্য মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেন এক্ট 2007। 2007 চনত কি কৰিছিলে, পেৰেণ্টছ আৰু ছিনিয়ৰ চিটিজেনবিলাকৰ ৱেলফেয়াৰৰ কাৰণে এখন এক্ট আনিছিলে। তাৰ আণ্ডাৰত কি বুলি ক'লে, 60 ইয়াৰ্ছতকৈ ওপৰত যাৰ হয় বয়স তেওঁলোকক ছিনিয়ৰ চিটিজেন হিচাপে ইয়াত ধৰা হয়। এতিয়া কিছুমান ফেক্ট আৰু ফিগাৰ্ছ আছে, সেইবোৰ চাওঁ আমি। এজ পাৰ দি চেঞ্চাছ figures of 2011, the population of senior citizens 60+ age in India is 10.38 crore, that is 8.6% of the total population. তো 2011 চনৰ তথ্য মতে ইণ্ডিয়াত ছিনিয়ৰ চিটিজেনৰ সংখ্যা 10 crore আছিলে, সেইটো 2011 চনত। এতিয়া 2025 চনত অবভিয়াছলি সেইটো ইনক্ৰিজ হ'ল। তো যিহেতু এতিয়া চেঞ্চাছ হোৱা নাই, গতিকে চেঞ্চাছৰ যিটো ফেক্টছ ডাটা আছে সেইটোকে আমি ইউজ কৰিম। সেইটো কৰিলেও আমি মোটামুটি আইডিয়া এটা পাই যাম। তো 2011ত ছিনিয়ৰ চিটিজেনৰ পপুলেশ্যন আছিলে 10 crore, পাৰ্চেণ্টেজ ৱাইজ 8.6%, ঠিক আছে। এতিয়াতো ইনক্ৰিজ হ'ল চাগে, এতিয়া আপুনি ধৰি লওক আৰু 15% মানটোৱে ছিনিয়ৰ চিটিজেনে হ'ব। আৰু দ্য শ্বেয়াৰ অফ এল্ডাৰলি পাৰ্চনছ ইনক্ৰিজ ফ্ৰম 5.6% ইন 1961, দ্য প্ৰপৰ্চন হেজ ইনক্ৰিজ টু 8.6% ইন 2011। কম্পেয়াৰ কৰিছে আৰু 1961ত এল্ডাৰলি ছিনিয়ৰ চিটিজেনৰ পাৰ্চেণ্টেজ আছিলে 5.6% আৰু 2011ত 8.6% হৈছেগৈ। আৰু 25ত অলমষ্ট 12 to 15% মান হৈ গ'ল চাগে এতিয়া। তো কি কৈছে, ইয়াৰ ডাটাটোৰ জৰিয়তে আমি এইটো গম পালোঁ যে সময়ৰ লগে লগে সেই ছিনিয়ৰ চিটিজেনৰ সংখ্যাবোৰ বাঢ়ি গৈ আছে, তেওঁলোকৰ পপুলেশ্যনটো গ্ৰ' কৰি গৈ আছে। প্ৰজেক্টেড গ্ৰ'থ, a report released by the United Nations Population Fund and Health as India suggests that the number of elderly persons is expected to grow to 173 million by 2026. এতিয়া ইয়াত এটা প্ৰজেক্টেড গ্ৰ'থৰ কথা কৈছে যে ছিনিয়ৰ চিটিজেনৰ পপুলেশ্যনটো কিমানখিনি পৰ্যন্ত বাঢ়ি যাব পাৰে। ইউনাইটেড নেশ্যনৰ পপুলেশ্যন ফাণ্ড এণ্ড হেল্থ এজ ইণ্ডিয়া তাৰ ৰিপৰ্টত কৈছে যে 2026ত কি হ'ব, ইণ্ডিয়াৰ যিটো এল্ডাৰলি পপুলেশ্যন আছে সেইটো 173 মিলিয়নৰ ওচৰে পাজৰে থাকিব বুলি কৈছে, হিউজ নাম্বাৰ। বাই 2050 ইট ইজ এষ্টিমেটেড ডেট 1 out of every 5 individual in India will be over 60 years in old. আৰু এটা ৰিপৰ্টত কৈছে যে 2050 চনলৈ কি হৈ যাব, 5জন মানুহৰ ভিতৰত তুমি এজন মানুহ ছিনিয়ৰ চিটিজেন পাবাই। মানে ছিনিয়ৰ চিটিজেনৰ সংখ্যাটো ইমানেই বাঢ়ি গৈছে যে 5জন মানুহ তুমি ৰেণ্ডমলি উঠাই লৈ আহা, তাৰ পৰা তুমি এজন হ'লেও বৃদ্ধ মানুহ দেখিবলৈ পাবা বা ছিনিয়ৰ চিটিজেন দেখিবলৈ পাবা। যেনেকৈ এতিয়া ইণ্ডিয়াৰ পপুলেশ্যন ইমানেই বেছি যে ৱৰ্ল্ডৰ যিকোনো ঠাইত তুমি 5টা মানুহ উঠাই লৈ আহা, তাৰ পৰা তুমি এটা মানুহ ইণ্ডিয়া পাবাই। এডিশ্যনেলি ইণ্ডিয়া ইজ হোম টু 1/8 অফ দি ৱৰ্ল্ড এল্ডাৰলি পপুলেশ্যন। গোটেই পৃথিৱীখনৰ যিমানখিনি এল্ডাৰলি পপুলেশ্যন আছে তাৰ ভিতৰত 8 ভাগৰ 1 অংশ আমাৰ ইণ্ডিয়াতে পোৱা যায়,
ঠিক আছে হিউজ নাম্বাৰ জাষ্ট আমাৰ ডাটা কিছুমান দিছে যাতে আমি আইডিয়াটো লগাব পাৰোঁ As of 2021, India has approximately 104 million senior citizens above age 60 and constituting over 10% of the population. আৰু 2021 চনৰ মতে যে ইণ্ডিয়াত চিনিয়ৰ চিটিজেনৰ পপুলেশ্যন কিমান আছে 104 মিলিয়ন আছে বুলি কৈছে আৰু পাৰ্চেণ্টেজ ৱাইজ ধৰিব গ'লে 10% অফ দ্য টোটেল পপুলেশ্যন তো 2021 চনলৈ আমাৰ টোটেল পপুলেশ্যনৰ 10% তুমি এল্ডাৰলি পপুলেশ্যন দেখিবলৈ পাবা মানে 100টাৰ ভিতৰত 10টা মানুহে তোমাৰ এল্ডাৰলি পপুলেশ্যন চিনিয়ৰ চিটিজেন This number is projected to rise to 158 million by 2025 and 319 million by 2050 আৰু সেই নম্বৰটো তোমাৰ কি হৈছে এতিয়া 2025 চনলৈকে 158 মিলিয়ন হ'ব বুলি কৈছে ঠিক আছে আৰু পাৰ্চেণ্টেজ ৱাইজ অলমোষ্ট 20% হৈ যাব বুলি কৈছে তো এতিয়া যদি 2025ত আমাৰ এল্ডাৰলি পপুলেশ্যন 10% হয় টোটেল পপুলেশ্যনৰ 2050ত তাত ডাবল হৈ যাব 20% হৈ যাব মানে 100টাৰ ভিতৰত 20টা মানুহে তুমি চিনিয়ৰ চিটিজেন দেখিবলৈ পাবা বাই 2025 sorry 2050 58% of the elderly are women with 54% of them being widows আৰু সেই এল্ডাৰলি পপুলেশ্যনৰ 58% তোমাৰ কি হয় ওমেন বুলি কৈছে ঠিক আছে with 54% of them being widows তো এল্ডাৰলি পপুলেশ্যনৰ যি দেখিছোঁ ওমেনৰ সংখ্যাটো বেছি তো 100টা যদি চিনিয়ৰ চিটিজেন আছে 100জন যদি চিনিয়ৰ চিটিজেন আছে তাৰ ভিতৰত 58 গৰাকীয়ে তুমি ওমেন দেখিবা ঠিক আছে বাকি 42 গৰাকীয়ে তুমি মেল দেখিবা Population distribution the age division of the Indian population stand at 30% 60% and 86% মানে এটো কৈছে পপুলেশ্যন ডিস্ট্ৰিবিউচন ইণ্ডিয়াত 0 পৰা 14 বছৰ বয়সলৈ যিমানখিনি ল'ৰা ছোৱালী আছে সিহঁতৰ পপুলেশ্যন ৱাইজ পাৰ্চেণ্টেজ হৈছে 30% 0 পৰা 14 বছৰ বয়সলৈ টোটেল পপুলেশ্যনৰ ইণ্ডিয়াৰ বাচ্চাবিলাকৰ পপুলেশ্যন আছে 30% 15 পৰা 59 যেটো আমাৰ ওয়ার্কফোর্স আছে আমাৰ 60% ঠিক আছে আমাৰ ওয়ার্কফোর্সটো বহুত বেছি আছে হেকনা আমাৰ ইকোনমি মান গ্ৰো কৰি আছে তো 15 পৰা 59 এজলৈকে টোটাল পপুলেশ্যনৰ 60% আছে আৰু 60 প্লাস আছে বৰ্তমান 8.6% এইবিলাক চবছে একৰ্ডিং টু 2011 সেন্সাস এটাটো মনত ৰাখিলে হ'ল যে 2025 চনত ইণ্ডিয়াত এল্ডাৰলি পপুলেশ্যনৰ সংখ্যা হৈছে 10% আৰু 2050 চনলৈ কিমান হ'ব 20% হোৱা চান্স আছে তো ইমান এটা ডাঙৰ এটা পপুলেশ্যন আছে তেওঁলোকক কেয়াৰটো ল'ব লাগিব তেওঁলোকৰ কাৰণে স্কিম আনিব লাগিব প্ৰজেক্ট আনিব লাগিব ইনিচিয়েটিভ ল'ব লাগিব সেইবোৰনো কেনেকৈ আমি চাম Rural urban distribution approximately 70% of elderly population reside in rural area আৰু গাঁও এৰিয়াবিলাকত ঠিক আছে তেওঁলোকে কৰ্মসূত্ৰে চহৰ এৰিয়াবিলাকত যায় নিজৰ যৌৱনৰ পৰা কাম কৰিলে তাৰছত বিধৱসত তেওঁলোকে আকৌ সেই গাঁৱলৈ উভতি যাব বিচাৰে এই চহৰৰ মানে চৌচাৰাবাত থাকিব নিবিচাৰে গাঁৱত শান্তিময় জেগাত তেওঁলোকে থাকিব বিচাৰে তো গাঁও এৰিয়াতে তুমি দেখিবা যে টোটেল এল্ডাৰলি পপুলেশ্যনৰ 70% তোমাৰ গাঁও এৰিয়াত বাস কৰে The old age dependency ratio is on the rise. Projected to reach 20% by 2031. এটা হেতুৱে কথা কৈছে যে working population আৰু dependent population. এটা চিলড্ৰেন বিলাক যে আছে যেন এটা চিলড্ৰেন বিলাকো কি হয় হেবোৰ ডিপেন্ডেন্ট হয় মা দেউতাকৰ ওপৰত ডিপেন্ডেন্ট হয় আৰু যিখিনি বৃদ্ধ পেৰেন্টস আছে এল্ডাৰলি পপুলেশ্যন আছে তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালীৰ ওপৰত চন্দ্ৰতাৰ ওপৰত ডিপেন্ডেন্ট হৈ থাকে ৰাইট তো সেইখিনি কৈছে ডিপেন্ডেন্ট পপুলেশ্যন তো আমাৰ ইণ্ডিয়াত কি হৈছে ওয়াৰ্কিং এজ পপুলেশ্যন তাৰ তুলনাত ডিপেন্ডেন্ট পপুলেশ্যনটো যথেষ্ট কম কিন্তু চাইনা জাপান বিশেষকৈ জাপানত কি হৈছে তোমাৰ এই ডিপেন্ডেন্ট পপুলেশ্যনৰ সংখ্যা বহুত আৰু ওয়াৰ্কিং এজ পপুলেশ্যনৰ সংখ্যা বহুত কম সেইকাৰণে তাত কি হৈছে ওয়াৰ্কফোৰ্সটো কমি গৈছে ঠিক আছে আৰু সেইকাৰণে কি কৈছে আমাৰ বাকীবোৰ দেশৰ পৰা ডেভেলপিং কাণ্ট্ৰিৰ পৰা ইণ্ডিয়াৰ পৰা মানুহ বিচাৰিছে তাত কাম কৰিবৰ কাৰণে যাতে সিহঁতৰ ওয়াৰ্কিং ফোৰ্সৰ যিটো গেপটো আছে সেই গেপটো তেওঁলোকে পূৰ কৰিব পাৰে তো আমাৰ ইণ্ডিয়াত বৰ্তমান ভাল চলি আছে আমাৰ ইণ্ডিয়াত ডিপেন্ডেন্ট পপুলেশ্যনৰ সংখ্যা কম আৰু ওয়াৰ্কিং এজ পপুলেশ্যনৰ সংখ্যাটো বেছি কিন্তু বাই দা ইয়াৰ 2070 উল্টা হৈ যাব তেতিয়া ডিপেন্ডেন্ট পপুলেশ্যনৰ সংখ্যাটো বেছি হৈ যাব আৰু ওয়াৰ্কিং এজৰ পপুলেশ্যনৰ সংখ্যাটো কমি যাব তো
তো 2060-70লৈকে আমাৰ কোনো ধৰণৰ টেনশ্যন নাই, তেতিয়ালৈকে আমাৰ কি হয় ইকনমি বুম মাৰি থাকিব। কিন্তু 70 পিছত আকৌ আমাৰ কি হ'ব, লাহেকৈ অকণমান ৰিচেশ্যন হোৱা দেখিবলৈ পোৱা যাব। এতিয়া টোটেল যিখিনি এল্ডাৰলি পপুলেশ্যন আছিলে তাৰ more than 75% চাফাৰ ফ্ৰম ওৱান অৰ মোৰ ক্ৰনিক ডিজিজ। কিবা নহয় কিবা এটা তুমি বেমাৰ দেখিবা। অভিয়াছলি যেতিয়া বয়স বাঢ়ি যাব লাহে লাহে তেওঁলোকৰ ইমিউন ছিষ্টেমটো কি হ'ব, উইক হ'বলৈ ধৰে। তো ইমিউন ছিষ্টেমটো উইক হোৱাৰ কাৰণে তেওঁলোকৰ বিভিন্ন ৰোগে বেমাৰে দেখা দিয়ে। আৰু সেই বেমাৰবোৰৰ লগত যুঁজ দিবৰ কাৰণে তেওঁলোকৰ ইমিউন ছিষ্টেমটো ইমান এটা ষ্ট্ৰং হৈ নাথাকে তেতিয়া। এৰাউণ্ড 20% ফেচ মেণ্টেল হেল্থ ইছ্যুজ, আৰু সেই এল্ডাৰলি পপুলেশ্যনৰ 20%এই মেণ্টেল হেল্থ ইছ্যুবোৰ মানে তেওঁলোকে সন্মুখীন হ'বলগীয়া হয়। মষ্ট অফ দি মেণ্টেল হেল্থ ইছ্যু এইকাৰণে হয় কাৰণ তেওঁলোকে লোনলিনেছ, খুব অকলশৰীয়া ফিল কৰে, এলন ফিল কৰে। কাৰণ ঘৰত এতিয়া তেওঁলোকে কাম কৰি থাকোঁতে গোটেই জীৱনটো কোনোবা কলিগৰ লগত কাম কৰিলে, লগৰবোৰৰ লগত থাকিলে, বুঢ়া হৈ আহি যোৱাৰ লগে লগে এতিয়া ৰিটায়াৰমেণ্ট হৈ গ'ল, এতিয়া আকৌ ঘৰত সোমাবলগীয়া হ'ল, ঘৰ সাৰিবলগীয়া হ'ল। তো সেই কলিগবিলাকৰ লগত ইমান বছৰ কাম কৰাৰ পিছত, ইমান দিন তুমি ঘৰৰ পৰা বাহিৰত থাকি কাম কৰিলা, আকৌ এতিয়া ঘৰত চাপিবলগীয়া হ'ল। কলিগবিলাকৰ তেনেকৈ লগ নোপোৱা হ'ল, বন্ধুবৰ্গবোৰো কাৰোবাৰ বেমাৰ হ'ল, কোনোবা ঢুকাই গ'ল, ৰাইট। নিজৰ ৱাইফ ঢুকাই যায় বা কাৰোবাৰ হাজবেণ্ড ঢুকাই যায়, তো তেওঁলোকে কি হয় লোনলি ফিল কৰে, এলন ফিল কৰে। তো সেই লোনলিনেছটোৰ কাৰণে বহুতো মেণ্টেল হেল্থ ইছ্যু দেখিবলৈ পোৱা যায়। তাৰোপৰি কেতিয়াবা নিজৰ ল'ৰা ছোৱালীয়ে কি হয় কেয়াৰ ল'ব নিবিচাৰে, অৱহেলিত কৰে। তো সেইবোৰে কি হয় হেৰেছমেণ্টৰ সন্মুখীন হ'বলগা হয়। কোনোবাই ফিজিকেল হেৰেছমেণ্টৰ সন্মুখীন হ'ব, কোনোবাই মেণ্টেল হেৰেছমেণ্টৰ সন্মুখীন হ'বলগা হয়। কোনোবাই আকৌ নিজৰ প্ৰপাৰ্টিৰ কাৰণে প্ৰপাৰ্টিৰ লোভত মা দেউতাকক, বৃদ্ধ মা দেউতাকক কষ্ট দিয়া দেখিবলৈ পোৱা যায়। ঠিক আছে, এনেকুৱা ধৰণৰ ইছ্যুবোৰ ইছ্যু বহুত দেখিবলৈ পোৱা গৈছে। এতিয়া ইয়াত কৈছে নেক্সট টপিক, ফেমিনাইজেশ্যন অফ এজিং ইন ইণ্ডিয়া। এতিয়া কৈছে যে সেই এল্ডাৰলি পপুলেশ্যন যে আছে, আমি দেখিবলৈ পালোঁ যে সেই এল্ডাৰলি পপুলেশ্যনৰ 58% কি হয় ওমেন হয়। মানে মতাবোৰ বেছি দিনলৈকে জীয়াই নাথাকে, বেছি বয়সলৈকে জীয়াই নাথাকে তেওঁলোক। এতিয়া বহুত ৰিজন আছে। এতিয়া এলকহলে হওক, স্মকিঙে হওক, তাত মেলবিলাক বেছিকৈ ইণ্ডালছ হয়, ৰাইট। তেওঁলোক বেছি কৰি ভাল পায় বা তেওঁলোকে সেইটো বেছি জড়িত হয়। কিন্তু ওমেনবিলাক চাবলৈ গ'লে সেই এলকহল আৰু স্মকিঙৰ পৰা আঁতৰতে থাকে, তেনেকুৱা কোনো ধৰণৰ বেড হেবিট দেখিবলৈ পোৱা নাযায়। তো সেই এলকহল স্মকিঙে যেতিয়া লংগাৰ টাৰ্মত তেওঁলোকে কনজিউম কৰে, তো সেইবিলাকে তেওঁলোকৰ লিভাৰ বৰবাদ কৰি দিয়ে, হাঁওফাঁও বৰবাদ কৰি দিয়ে, ডায়েবেটিছৰ ৰোগে দেখিবলৈ পোৱা যায়, হাৰ্ট এটেক দেখিবলৈ পোৱা যায়, প্ৰেছাৰ ষ্ট্ৰক দেখিবলৈ পোৱা যায়। তো সেইকাৰণে মেলবিলাকৰ মানে কি হয় আয়ুসটো ইমান এটা দীঘলীয়া নহয়, 60-70 ভিতৰতে তেওঁলোকে মানে লাষ্টত তেওঁলোক ঢুকাই যায়। কিন্তু সেই এল্ডাৰলি পপুলেশ্যনৰ ভিতৰত ওমেনবিলাকে কি হয় বেছি দিন জীয়াই থকা দেখিবলৈ পোৱা যায়। তো সেইকাৰণে কৈছে যিটো এজিং প্ৰচেছ আছে তাত ফেমিনাইজেশ্যন হৈ গৈছে, মানে আমাৰ এল্ডাৰলি পপুলেশ্যনত মেলতকৈ ফিমেল বেছি দেখিবলৈ পোৱা গৈছে। বহুত এনেকুৱা দেখিবলৈ পোৱা যায় য'ত গিৰিয়েক ঢুকাই যায় বা বিধৱা মানুহজনী বহুত বছৰলৈ জীয়াই থাকে, ৰাইট। এতিয়া কি ফেক্ট দিছে আমি চাওঁ। ছেক্স ৰেচিঅ' এমং এল্ডাৰলি এজ অফ 2021 there were approximately 1061 women for every 1000 men aged 60 and above. This ratio is projected to rise to 1078 by 2031. ঠিক আছে, এতিয়া চাবলৈ গ'লে সেইটোৱে বৰ্তমান সময়ত ওমেনৰ সংখ্যাটো এনেও বেছি। ছেক্স ৰেচিঅ'টো চাবলৈ গ'লে এল্ডাৰলিয়ে হওক বা অভাৰঅল হওক, আমাৰ এতিয়া 1000 মেনৰ এগেইনষ্টত 1020 ফিমেল হৈ গৈছে। ঠিক আছে, ছেক্স ৰেচিঅ'টো কি হৈছে এতিয়া বহুত ভাল চলি আছে। ইনফেক্ট ওমেনৰ সংখ্যা বাঢ়িছেহে। বেটী বচাও বেটী পঢ়াও অভিযান সফল হৈছে। ঠিক তেনেদৰে এল্ডাৰলি পপুলেশ্যনৰ ক্ষেত্ৰতো 1000 মেনৰ এগেইনষ্টত 1061 ওমেন দেখিবলৈ পোৱা যায়, মানে 61 ওমেন এক্সট্ৰাকৈ আছে। ঠিক আছে, দিছ ৰেচিঅ' ইজ প্ৰজেক্টেড টু ৰাইজ টু 1078 বাই 2031। আৰু যিমানে সময় গৈ থাকিব সিমানেই সেই এল্ডাৰলি পপুলেশ্যনত ওমেনৰ সংখ্যা বাঢ়ি গৈ থাকিব। লাইফ এক্সপেক্টেঞ্চি, ওমেন ইন ইণ্ডিয়া হেভ এ হায়াৰ লাইফ এক্সপেক্টেঞ্চি 73.6 years। তো নাই কমেও ওমেনবিলাকে ইণ্ডিয়াত 73 yearsলৈকে জীয়াই থাকে বুলি কৈছে, কম্পেয়াৰ্ড টু মেন 70.5 years। আৰু মেনবিলাক হৈছে মোৰ অৰ লেছ 70 yearsলৈকে জীয়াই থাকে, কিন্তু ওমেনবিলাক 70-80 yearsলৈকে জীয়াই থাকে, নাই কমেও 5-10 বছৰ বেছিকৈ জীয়াই থাকে।
তো ওমেনবিলাকৰ লাইফ এক্সপেক্টেঞ্চিটো বেছি হয় মেলবিলাকতকৈ কণ্ট্ৰিবিউটিং টু এ লাৰ্জাৰ এল্ডাৰলি ফিমেল পপুলেশ্যন সেইকাৰণে এল্ডাৰলি পপুলেশ্যনত ফিমেলৰ সংখ্যা বেছি সেইকাৰণে এজিংটো কি হৈছে ইণ্ডিয়াত ফেমিনাইজেশ্যন হৈ গৈছে উইডোহুড বিধৱাসকলৰ কথা কৈছে approximately 54% of women aged 60 and above are widowed highlighting the social and economic vulnerabilities faced by elderly women তো সেইটো কৈছে যে 60 বছৰ ওপৰৰ মহিলাবিলাকৰ ভিতৰত 54% কি হয় উইডো হয় মানে বিধৱা হয় তো এল্ডাৰলি পপুলেশ্যনৰ বেছিভাগ মহিলাই কি হয় বিধৱা হয় তেওঁলোকৰ গিৰিয়েকজন সোনকালে ঢুকাইছে তো সেইকাৰণে সেই বিধৱা মহিলাবিলাকে কি হয় কিছুমান ছ'চিঅ' ইকনমিক ভালনাৰেবিলিটি সন্মুখীন হ'বলগীয়া হয় সমাজৰ ফালৰ পৰাই হওক বা অৰ্থনৈতিকভাৱে তেওঁলোকে কি হয় কিছুমান সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় লিভিং এলোন about 9% of elderly women live alone এটা সেই এল্ডাৰলি পপুলেশ্যনৰ প্ৰায় 9% ওমেনেই কি হয় অকলশৰে জীৱন কটাবলগীয়া হয় কাৰণ তেওঁলোকে কি হয় গিৰিয়েক ঢুকাই গ'ল ল'ৰা ছোৱালী এবাণ্ডন কৰি দিলে ল'ৰা ছোৱালীয়ে মই কেয়াৰ লৈ থাকিব নোৱাৰোঁ বুঢ়ী মানুহজনী ফটাফট মোক সম্পত্তিৰ ভাগখিনি মোৰ নামত লিখি দিয়ে আৰু মই যাওঁ আৰু তো এল্ডাৰলি ওমেনবিলাকে অকলে জীৱন কটাবলগীয়া হয় ঠিক আছে ইণ্ডিকেটিং এ হায়াৰ ৰিস্ক অফ ছ'চিয়েল আইচলেশ্যন এমং অল্ডাৰ ওমেন আৰু মানুহ হৈছে সামাজিক প্ৰাণী যেতিয়া সেই সামাজিক প্ৰাণীটো এনেকৈ অকলশৰে জীৱন কটাবলগীয়া হয় তেতিয়া কি হয় কিছুমান মেণ্টেল হেল্থৰ ইছ্যু দেখিবলৈ পোৱা যায় এতিয়া কৈছে যে ছিগনিফিকেঞ্চ অফ এল্ডাৰলি কেয়াৰ ইন ইণ্ডিয়া এতিয়াহে আমি আচল টপিকটোত আহি পাইছোঁ ইমানখিনি আমি ডাটা আৰু ফেক্টছ পঢ়িলোঁ ঠিক আছে সেইবিলাকে আমাক কি কৈছে সেই এল্ডাৰ যিটো পপুলেশ্যন আছে সেই পপুলেশ্যনটোৰ বিষয়ে আমাক ভালকৈ অকণমান জ্ঞাত কৰিলে জনালে এতিয়া তেওঁলোকৰনো কেয়াৰ লোৱাটো কিয় জৰুৰী কিয় প্ৰয়োজন সেই বিষয়ে আমি পঢ়িম ছিগনিফিকেঞ্চ অফ এল্ডাৰলি কেয়াৰ ইন ইণ্ডিয়া গ্ৰ'য়িং এল্ডাৰলি পপুলেশ্যন তো আমি গম পালোঁ এতিয়া যে সময়ৰ লগে লগে কি হৈছে ইণ্ডিয়াত এল্ডাৰলি পপুলেশ্যন বাঢ়ি গৈ আছে ইণ্ডিয়া হেজ এ ৰেপিডলি এজিং পপুলেশ্যন উইথ এৰাউণ্ড 140 মিলিয়ন এল্ডাৰলি বাই 2021 দিছ ৰিকুৱাৰ্ছ এ ষ্ট্ৰংগাৰ ফ'কাছ অন এল্ডাৰলি কেয়াৰ এক্সাম্পল দ্য নেশ্যনেল পলিচি অন অল্ডাৰ পাৰ্চন NPOP তো NPOP ফুল ফৰ্ম কি নেশ্যনেল লেভেলত পলিচি এটা আনিছে older পাৰ্চনবিলাকৰ কাৰণে নেশ্যনেল পলিচি অন older পাৰ্চনছ এইমছ টু এনচিয়'ৰ দ্য ৱেলফেয়াৰ অফ দি এল্ডাৰলি আৰু যিটো NPOP আনিলে নেশ্যনেল পলিচি অন older পাৰ্চন সেইবিলাক কি কৈছে সেই এল্ডাৰলি পপুলেশ্যনবিলাকৰ ৱেলফেয়াৰৰ কাৰণে আনিছে বুলি কৈছে হেল্থ কেয়াৰ নিডছ এল্ডাৰলি ইণ্ডিভিজুৱেলছ ফেচ ক্ৰনিক ডিজিজেছ ৰিকুৱাৰিং স্পেচিয়েলাইজ কেয়াৰ এক্সাম্পল আয়ুষ্মান ভাৰত include elderly care coverage, improving healthcare access for older adults. সেইকাৰণে এটা কি কৈছে সেই এল্ডাৰলি পপুলেশ্যনৰ যিটো হেল্থ কেয়াৰ নিড আছে সেইটো পূৰ কৰিবৰ কাৰণে আয়ুষ্মান ভাৰত যোজনা আনিছিলে তাৰ আণ্ডাৰত কি কৰিছিলে 5 লাখ টকালৈকে হেল্থ ইঞ্চুৰেঞ্চ কৰি দিছিলে কেছলেছ ট্ৰিটমেণ্ট কৰিবৰ কাৰণে কৈছিলে প্ৰাইভেটে হওক বা পাব্লিকতে হওক তো সেই এল্ডাৰলি কেয়াৰ কভাৰেজটো আয়ুষ্মান ভাৰতৰ আণ্ডাৰত ইনক্লুড কৰা হৈছে even for the elderly population. Social security. Many elderly people lack financial independence, making social security vital. তো সেইটো কৈছে যে সেই এল্ডাৰলি পপুলেশ্যনবিলাকৰ ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ নাথাকে যোনে এতিয়া গভৰ্ণমেণ্ট জব কৰিছিলে সি হয়তো পেঞ্চন পাই আছে ঠিক আছে বাকী প্ৰাইভেট জব কৰিলেও পেঞ্চনৰ বৰ এটা স্ক'প নাই বিজনেছ কৰিলেও বৰ এটা স্ক'প নাই তো কি হৈছে তেওঁলোকৰ ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চ নাথাকে সেইকাৰণে কি হৈছে তেওঁলোক কিন্তু ছ'চিয়েল ছিকিউৰিটিৰ পৰা বঞ্চিত হৈছে এক্সাম্পল ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম প্ৰভাইড ফাইনেন্সিয়েল ছাপৰ্ট টু এল্ডাৰলি ইণ্ডিভিজুৱেল বিল' দ্য পভাৰ্টি লাইন তো ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম আনিছিলে তাৰ আণ্ডাৰত কি হৈছিলে পভাৰ্টি লাইনৰ তলত যিবিলাক এল্ডাৰলি ইণ্ডিভিজুৱেল আছে তেওঁলোকক কি কৈছিলে ফাইনেন্সিয়েল ছাপৰ্ট এটা দিছিলে যাতে তেওঁলোকে যিখিনি নিউট্ৰিশ্যনেল ৰিকুৱাৰমেণ্ট আছে সেইখিনি পূৰ হয় ঠিক আছে তেওঁলোকৰ যিখিনি প্ৰয়োজন আছে সেই প্ৰয়োজনটো অলপ হ'লেও পূৰ কৰিব পৰাকৈ ফাইনেন্সিয়েলি অৰ্থনৈতিকভাৱে সকাহ দিছিলে সাইক'লজিকেল ৱেলবিং
aging can lead to mental health challenges like depression and loneliness. এতিয়া কোনেনো বুঢ়া হ'ব বিচাৰে, কোনেনো বৃদ্ধ হ'ব বিচাৰে, সদায় নিজকে আমি জৱান ৰাখিব বিচাৰোঁ, ৰাইট? কিন্তু এই যৌৱন হ'ল খন্তেকীয়া, বয়সটো আগবাঢ়ি যাবই। গতিকে সেই বয়স হোৱা দেখিলে মানুহবিলাকে কি নকয় এতিয়া, চুলি সৰিলে এতিয়া আগতে উইক পিন্ধিছিলে, এতিয়া হেয়াৰ ট্ৰেন্সপ্লান্টেশ্যন কৰি দিয়ে। ক'ৰবাতো মই দেখিছোঁ কোনোবা মানুহে নিজৰ এজটো বয়সটো ৰিভাৰ্চ কৰি আছে, হয়নে নহয়? নামটো মই তেখেতক পাহৰিলোঁ কিবা, তেখেতে নিজৰ বয়সটো ৰিভাৰ্চ কৰি আছে, গোটেই বডি ফ্লুইড এক্সচেঞ্জ কৰি আছে। তেখেতে আহিছিলে ইণ্ডিয়াত, নিখিল কামান্ত তেখেতৰ পডকাষ্টত আহিছিলে, আহি পেলাই ইণ্ডিয়াত ইমানেই হাই পলিউশ্যন পালে, এয়াৰ পলিউশ্যন, যে তেওঁ আধা পডকাষ্টৰ পৰা উঠি পেলাই গুচি গ'ল, ঠিক আছে? নিজৰ হেল্থক লৈ ইমানেই কনচিয়াছ। তো সেই কথাই, তো বৃদ্ধ হোৱা দেখিলে মানুহৰ কি হয়, কিছুমান মেণ্টেল হেল্থ চেলেঞ্জেছ দেখিবলৈ পোৱা যায়, ডিপ্ৰেশ্যনৰ গুচি যায়, লোনলিনেছত ভোগে। এক্সাম্পল, এল্ডাৰলি হেল্পলাইনছ এণ্ড ছিনিয়ৰ চিটিজেন ক্লাবছ আৰ বিং ডেভেলপ টু প্ৰভাইড ইম'শ্যনেল ছাপৰ্ট। আৰু সেইকাৰণে সেই এল্ডাৰলি পপুলেশ্যনবিলাকক বৃদ্ধ বয়সত তেওঁলোকক ইম'শ্যনেল ছাপৰ্ট দিবৰ কাৰণে এল্ডাৰলি হেল্পলাইনটো খোলা হৈছে, আৰু কিছুমান ছিনিয়ৰ চিটিজেন ক্লাব তাত খোলা হৈছে। তো ছিনিয়ৰ চিটিজেন ক্লাবত গতিকে মানুহবোৰ যাব, গৈ পেলাই ইটো সিটোৰ সৈতে লগ পাব, কথা পাতিব, ধেমালি কৰিব, হয়নে নহয়? এটলিষ্ট তেওঁলোকে ছ'চিয়েলাইজ হৈ থাকিব। তো তেওঁলোকৰ কি হ'ব, সেই লোনলিনেছটো নাইকিয়া হ'ব, ডিপ্ৰেশ্যনৰ পৰা ওলাব পাৰিব। ছাপৰ্টিভ ইনফ্ৰাষ্ট্ৰাকচাৰ, ইণ্ডিয়া নিডছ টু ইনভেষ্ট ইন ছিনিয়ৰ ফ্ৰেণ্ডলি ইনফ্ৰাষ্ট্ৰাকচাৰ ইনক্লুডিং অল্ড এজ হোমছ এণ্ড এক্সেচিবল পাব্লিক স্পেচেছ। তো আমি কি কৰিব লাগিব, সেই এল্ডাৰলি পপুলেশ্যনৰ ছাপৰ্ট হোৱাকৈ এনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব লাগিব। কিছুমান আমি অল্ড এজ হোম বনাই দিব লাগিব, ঠিক আছে? আৰু পাব্লিক স্পেচেছবিলাক এক্সেচেবল কৰি তুলিব। এতিয়া যেনেকৈ PWD মানুহৰ কাৰণে এতিয়া চৰকাৰী বিল্ডিং এটা আছে, তেখেতক 3rd ফ্ল'ৰত যাব লাগে, তাত কেৱল চিৰি ব্যৱস্থাহে আছে, ঠিক আছে? তাত হেৰিয়ৰ ব্যৱস্থা নাই, লিফ্টৰ ব্যৱস্থা নাই। তো সেই মানুহটো হুইল চেয়াৰত বহি থকা মানুহটো কেনেকৈ ইমান সোপা চিৰি উঠিব, ৰাইট? তো সেইকাৰণে কি কৰিছে, লিফ্টৰ ব্যৱস্থা কৰি দিছে। ঠিক তেনেদৰে সেই ছিনিয়ৰ চিটিজেনজনৰ সুবিধাৰ্থে আমি সেই পাব্লিক অফিচবিলাকেই হওক বা হস্পিটেলেই হওক, এডুকেশ্যন ইনষ্টিটিউটে হওক, তেওঁলোকৰ যিখিনি আছে আৰু সেইবিলাকক কি কৰিব লাগিব, পাব্লিক অফিচবিলাকত আমি তেওঁলোকৰ সুবিধাৰ্থে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব, লিফ্টৰ ব্যৱস্থা কৰিব লাগিব, ৰাইট? এক্সাম্পল, বায়ুস্বাস্থ্য সন্মান recognizes contribution of senior citizens and promote their social engagement. তো বায়ুস্বাস্থ্য সন্মান আগবঢ়োৱা হয় যিবোৰ ছিনিয়ৰ চিটিজেনে কণ্ট্ৰিবিউশ্যন কৰে, ছ'চাইটিৰ কাৰণে হওক বা এনভাইৰমেণ্টৰ কাৰণে হওক, যিকোনো ফিল্ডত যেতিয়া তেওঁলোকে কণ্ট্ৰিবিউশ্যন কৰিব, তেওঁলোকৰ কণ্ট্ৰিবিউশ্যনটো ৰেকগনাইজ কৰিবলৈ বায়ুস্বাস্থ্য সন্মান আগবঢ়োৱা হয়। এনেকুৱা ধৰণৰ মানে সন্মানবোৰে কি কৰে, এৱাৰ্ডবিলাকে তেওঁলোকক ইনস্পিৰেশ্যন দিয়ে যে তেওঁলোকে এতিয়াও কিছু পৰিমাণে হ'লেও কামৰ লগত জড়িত হৈ থাকক। ৰিটায়াৰমেণ্ট হ'ল মানে তোমালোকে আজিৰ পৰা কাম কৰিব নালাগে, কেৱল খাম শুম বহিম, তেনেকৈ থাকিলে কি হৈ যাব, মেণ্টেল হেল্থ প্ৰব্লেম আহিব, ফিজিকেল প্ৰব্লেমবোৰ, হয়নে নহয়? ফিজিকেল হেল্থৰ প্ৰব্লেমবোৰে দেখা দিব। ইণ্টাৰজেনেৰেশ্যনেল বণ্ডিং, এনকাৰেজিং ফেমিলি ইনভলভমেণ্ট ইন এল্ডাৰলি কেয়াৰ হেল্পছ মেইনটেইন ইম'শ্যনেল এণ্ড ছ'চিয়েল টাইজ। তো সেই ফেমিলি ইনভলভমেণ্ট যেতিয়া থাকিব এল্ডাৰলি কেয়াৰত, নিজৰ যেতিয়া বৃদ্ধ পিতৃ মাতৃৰ ল'ৰা ছোৱালীয়ে কেয়াৰ ল'ব, ঠিক আছে, তেতিয়া কি হ'ব, তেওঁলোকৰ মাজত ইম'শ্যনেল বণ্ডিংটো আৰু ভাল হ'ব। তেওঁলোকৰ সেই ইণ্টাৰজেনেৰেশ্যনেল বণ্ডিংটো আমি ৰিভাইভ কৰিব লাগিব। আৰু মাক দেউতাকৰ কাৰণে ইয়াতকৈ সুখৰ কথা একোৱেই নাই যে সেই বৃদ্ধ বয়সত নিজৰ কষ্টৰে ডাঙৰ দীঘল কৰা ল'ৰা ছোৱালীকেইটাই তেওঁলোকক চাইছে বা কেয়াৰ লৈছে, ৰাইট? তাৰ সময়ত পৃথিৱীৰ সুখ একোৱেই নাই। তেনেকুৱা যদি হয়, তো তেওঁলোকৰ পেৰেণ্টিংটো সফল হ'ল, তেওঁলোকে যিখিনি সংস্কাৰ দিলে সেইখিনি সফল হ'ল। এক্সাম্পল, প্ৰগ্ৰেমছ লাইক দ্য এল্ডাৰলি কেয়াৰ চেণ্টাৰ্ছ প্ৰমোট ফেমিলি পাৰ্টিচিপেশ্যন ইন এল্ডাৰলি কেয়াৰ ছাৰ্ভিচেছ। তো এল্ডাৰলি কেয়াৰ চেণ্টাৰবোৰ সেইকাৰণে খোলা হৈছিলে যিবিলাকে সেই এল্ডাৰলি কেয়াৰ ছাৰ্ভিচত ফেমিলি পাৰ্টিচিপেণ্টটো কি কৰে, প্ৰমোট কৰে, এনকাৰেজ কৰে। কণ্ট্ৰিবিউশ্যন অফ ছিনিয়ৰ চিটিজেনছ
টু ছ'চাইটি সেই ছিনিয়ৰ চিটিজেনবিলাকে আমাৰ ছ'চাইটিৰ প্ৰতি সমাজৰ প্ৰতি কেনেকুৱা ধৰণৰ কণ্ট্ৰিবিউশ্যন আগবঢ়ায় সেই বিষয়ে চাওঁ ইকনমিক কণ্ট্ৰিবিউশ্যন ছিনিয়ৰ চিটিজেনছ কণ্ট্ৰিবিউট থ্ৰু পেঞ্চনছ ছেভিংছ এণ্ড ইনভেষ্টমেণ্ট ছাপৰ্টিং দ্য ইকনমি এক্সাম্পল মেনি ৰিটায়াৰ্ছ কণ্টিনিউ টু ইনভেষ্ট ইন বিজনেছ মিউচুৱেল ফাণ্ড এণ্ড ৰিয়েল ইষ্টেট তো তেওঁলোকে ৰিটায়াৰমেণ্ট হ'ল কি হ'ল পইচা ধেৰ আছে তো তেওঁলোকে বিজনেছত ইনভেষ্টমেণ্ট কৰিব মিউচুৱেল ফাণ্ডে হওক ৰিয়েল ইষ্টেটে হওক তাত ইনভেষ্টমেণ্ট কৰি থাকিব আমাৰ ইকনমিটো ছাপৰ্ট কৰি যাব নলেজ এণ্ড এক্সপিৰিয়েঞ্চ শ্বেয়াৰিং দে প্ৰভাইড মেণ্টৰশ্বিপ এণ্ড শ্বেয়াৰ ভেলুৱেবল নলেজ উইথ য়ংগাৰ জেনেৰেশ্যন তো তেওঁলোকে নিজৰ যিখিনি এক্সপিৰিয়েঞ্চ হ'ল লাইফক লৈ পেলাই কোনো এটা ফিল্ডত লৈ পেলাই সেই ফিল্ডৰ যিখিনি য়ংগাৰ জেনেৰেশ্যন আছে তেওঁলোকক কি কৰিব পাৰিব তেওঁৰ সেই এক্সপিৰিয়েঞ্চবোৰ শ্বেয়াৰ কৰিব পাৰিব নিজৰ ভেলুৱেবল নলেজবোৰ শ্বেয়াৰ কৰিব পাৰিব ৰিটায়াৰ্ড প্ৰফেচনেলছ অফেন বিকাম কনচালটেণ্টছ অৰ ভলণ্টিয়াৰ ইন এডুকেশ্যনেল প্ৰগ্ৰেমছ তো শিক্ষাৰ লগত জড়িত যিবোৰ প্ৰগ্ৰেম আছে তাত তেওঁলোকে কনচালটেণ্ট হিচাপে হওক বা ভলণ্টিয়াৰ হিচাপে হওক তাত জড়িত হ'ব বিচাৰে ভলেণ্টাৰী ছাৰ্ভিচ ছিনিয়ৰ চিটিজেন কণ্ট্ৰিবিউট থ্ৰু ভলেণ্টাৰিং ইনহেন্সিং ছ'চিয়েল ৱেলফেয়াৰ এণ্ড কমিউনিটি ডেভেলপমেণ্ট এক্সাম্পল প্ৰগ্ৰেমছ লাইক ছিনিয়ৰ চিটিজেনছ ক্লাবছ চি এল্ডাৰ্ছ ভলেণ্টাৰিং ইন এডুকেশ্যন এণ্ড হেল্থ কেয়াৰ তো ছিনিয়ৰ চিটিজেনবিলাকে কি কৰে ভলেণ্টাৰীলি কিছুমান ছাৰ্ভিচ দিয়ে ৰাইট সেইবিলাকে ছ'চিয়েল ৱেলফেয়াৰ আৰু কমিউনিটি ডেভেলপমেণ্টত সহায় কৰে কালচাৰেল প্ৰিজাৰ্ভেশ্যন দে প্লে এ কি ৰোল ইন প্ৰিজাৰ্ভিং এণ্ড পাছিং অন কালচাৰেল ট্ৰেডিশ্যন আৰু যিখিনি কালচাৰ আছে কোনোবা এটা ব্লাড লাইনতে হওক কোনোবা এটা ফেমিলিতে হওক জেনেৰেশ্যন ধৰি পেলাই সেই কালচাৰবিলাক কি কৰে সেই ছিনিয়ৰ চিটিজেনবিলাকে প্ৰিজাৰ্ভ কৰি ৰাখে আৰু সেইখিনি নেক্সট জেনেৰেশ্যনলৈ পাছ অন কৰি দিয়ে ঠিক আছে আমি এতিয়া আমাৰ মা দেউতাহঁতে তেওঁলোকৰ মা দেউতাৰ পৰা যিখিনি শিকিলে সেইখিনি আমালৈ পাছ অন কৰিছে আমাক শিকাইছে আমি এতিয়া কি কৰিম যেতিয়া আমাৰ ল'ৰা ছোৱালী হ'ব সেইখিনি শিকাম তো জেনেৰেশ্যন ৱাইজ জেনেৰেশ্যন সেই আমাৰ ফেমিলিটোৰ যিখিনি নিয়ম নীতি আছে কালচাৰ আছে ঠিক আছে সেইখিনি ট্ৰেডিশ্যনবিলাক আছে সেইখিনি কি হৈ থাকিব পাছ অন হৈ থাকিব এক্সাম্পল গ্ৰেণ্ড পেৰেণ্টছ অফেন টিচ ট্ৰেডিশ্যনেল আৰ্টছ ক্ৰাফ্ট এণ্ড ফেমিলি ষ্টৰিজ ঠিক আছে ক'ব নালাগে ককা আৰু নাতিৰ মাজত কেনেকুৱা ধৰণৰ সম্বন্ধ থাকে আইতা আৰু নাতিনীয়েকৰ মাজত কিমান আমাৰ কিন্তু ইণ্ডিয়াৰ যিটো ফেমিলি ছিষ্টেম আছে বহুত ধুনীয়া ছিষ্টেম আছে কিন্তু জইণ্ট ফেমিলি ছিষ্টেমে হওক বা মা দেউতাকৰ লগত একেলগে থকা এতিয়া নাতিহঁতে আইতা ককা আইতাকৰ লগত খেলিবলৈ পায় ককা আইতাহঁতেও কি হয় তেওঁলোকৰ এতিয়া নিজৰ ল'ৰা ছোৱালী হ'ল ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰিলে ঠিক আছে কোনো পেৰেণ্টছে পাৰফেক্ট নহয় কোনো মানুহে পাৰফেক্ট নহয় তো তেওঁলোকে নিজৰ ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰোঁতে কিছুমান ভুল কৰিব পাৰে তো তেওঁলোকে কি কয় সেইকাৰণে নিজৰ ভুলবোৰ কথাবোৰ বুজি পায় আৰু নিজৰ নাতিনীহঁতক খুব মৰম কৰে ঠিক আছে নিজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আকৌ খুব ষ্ট্ৰিক্ট হৈ থাকে আৰু যেতিয়া গম পায় ইমান ষ্ট্ৰিক্ট কৰিবলৈ বেছিয়ে ষ্ট্ৰিক্ট হৈ গ'লোঁ নেকি তো নিজৰ নাতি আৰু নাতিনীক খুব মৰম কৰে তেনেকুৱা ধৰণৰ কথা বহুত কথা শিকাব পাৰে তেওঁলোকে পুনৰবাৰ নিজৰ ল'ৰা ছোৱালীটো ডাঙৰ দীঘল হ'লেই আকৌ নিজৰ নাতিনীৰ লগত তেওঁলোকে চবৰ সন্মুখতে ডাঙৰ হোৱা দেখে তেওঁলোকৰ ল'ৰালি কালটো উপভোগ কৰে ঠিক আছে তো সেইকাৰণে আমাৰ ইণ্ডিয়াৰ ফেমিলি ছিষ্টেমটো বহুত ভাল হয় একচুৱেলি ৱেষ্টাৰ্ণবিলাকৰ নহয় ৱেষ্টাৰ্ণবিলাকৰ কিন্তু কি হয় যে ইনকাম কৰিব পৰা হ'ল নিজৰ মা দেউতাকৰ লগত নাথাকে নিজৰ এক্সট্ৰাকৈ ঘৰ বনাই এক্সট্ৰাকৈ থাকে নিজৰ মা দেউতাহঁতৰ লগত গ্ৰেণ্ড পেৰেণ্টছৰ লগত ডিনাৰ কৰিবলৈ তেওঁলোকে মানে ডেট বিচাৰি ফুৰিব লাগে মানে আমাৰ ইয়াততো একো নাই আমাৰ ইয়াত সকলোৱে একেলগে ডিনাৰ কৰোঁ ৰাইট একেলগে বসবাস কৰোঁ একেলগে থাকোঁ কিমান আমাৰ মানে সেইকাৰণে ইণ্ডিয়ান ফেমিলি যিটো টাইটো আছে বহুত ষ্ট্ৰং হয় পৰিয়ালৰ যিটো সম্বন্ধ আছে বহুত ষ্ট্ৰং হয় এইটো ছ'চিয়েল ছাপোৰ্ট এল্ডাৰলি ইণ্ডিভিজুৱেলছ প্ৰভাইড ইম'চনেল এণ্ড ছ'চিয়েল ছাপোৰ্ট টু ফেমিলিজ স্পেচিয়েলি গ্ৰেণ্ড চিলড্ৰেন আৰু সেইটোৱে মা দেউতাকে এতিয়া কাম কৰে বাহিৰত ওলাই গুচি যায় তেওঁলোকৰ যদি গ্ৰেণ্ড পেৰেণ্টছ থাকে তেওঁলোকৰ মা দেউতা থাকে তো নিজৰ গ্ৰেণ্ড চিলড্ৰেনবিলাকৰ চোৱা চিতা কৰিবলৈ তেওঁলোকে পাৰিব কৰ্মৰত তেওঁলোকৰ মাক দেউতাকে তেওঁলোকক ল'ৰা ছোৱালীকেইটাক কোনো ধৰণৰ চাইল্ড কেয়াৰ চেণ্টাৰত থৈ যাব দৰকাৰেই নাই ঘৰতে থৈ দিব আৰু এই ককা আইতাক আছে ককা আইতাকে চাব ৰাইট তেনেকুৱা ধৰণৰ ফেমিলি ছাপৰ্টো দিয়া দেখিবলৈ পোৱা যায় ইম'চনেল ছ'চিয়েল ছাপৰ্ট দিয়া দেখিবলৈ পোৱা যায়
Example, many seniors act as caregivers, helping with child care and household responsibilities. Okay. এতিয়া আমি চাম challenges faced by senior citizen in India. তো ইণ্ডিয়াত সেই senior citizen বিলাকে কি কি challenges face কৰে সেই বিষয়ে আমি চাম. As highlighted in Niti Aayog's 2024 report, India's elderly face multiple challenges. তো নীতি আয়োগে 2024 ৰিপৰ্টত দিলে যে ইণ্ডিয়াৰ যিটো এল্ডাৰলি পপুলেশ্যন আছে তেওঁলোকে বহুত কেইটা challenges face কৰে কি কিনো চাওঁ. হেল্থ কেয়াৰ, high rates of chronic illness, disabilities and limited geriatric care. তো তেওঁলোকে হেল্থৰ ক্ষেত্ৰত বহুতখিনি বেমাৰত ভুগে বুলি কৈছে আমি নিজে দেখিছোঁ. Psychological issues, loneliness, depression, identity loss, post-retirement and emotional abuse. এটা যেতিয়ালৈকে জবত আছিলে তেওঁ ডক্টৰ হৈ আছিলে বা শিক্ষক হৈ আছিলে কিন্তু ৰিটায়াৰমেণ্টৰ পিছতো তেওঁ শিক্ষক হৈ থকা নাই, এতিয়া ৰিটায়াৰমেণ্ট হৈ গ'ল, তো তেওঁৰ আইডেণ্টিটিটো লছ হৈ গ'ল. ঠিক আছে, এনেকুৱা ধৰণৰ চাইক'লজিকেল ইছ্যুবিলাক দেখিবলৈ পোৱা যায়. Social challenges, rise in elder abuse, isolation due to nuclear families. তো ল'ৰা ছোৱালীহঁতে কামৰ সূত্ৰে পঢ়া শুনাৰ সূত্ৰে ঘৰৰ পৰা ওলাই যায়, গতিকে মা দেউতাক আইচলেট হৈ যায়, প্ৰপাৰ্টি নামত এবিউজ কৰা দেখিবলৈ পোৱা যায়. এনেকুৱা ধৰণৰ ছ'চিয়েল চেলেঞ্জেছৰ সন্মুখীন হয়. ইকনমিক ভালনাৰেবিলিটি, লেক অফ পেনশ্যনছ, ফাইনেন্সিয়েল ইনচিকিউৰিটি এণ্ড ৰাইজিং হেল্থ কেয়াৰ কষ্ট. আৰু কি হয়, এতিয়া হেল্থ কেয়াৰ কষ্টটো বহুত বেছি, ইমানখিনি দৰৱবোৰ কিমান দৰৱ খাব লাগে, তেওঁলোকৰ প্ৰেছাৰৰ পৰা আৰম্ভ কৰি তাৰপিছত আকৌ ডায়েবেটিছ, ৰাইট, কিডনী প্ৰব্লেম, কিমান বেমাৰে দেখা দিয়ে, সেইবোৰ বেমাৰ ট্ৰিটমেণ্টত কিমান লাখ লাখ টকা গুচি যায়. তো ইমানখিনি ফাইনেন্সিয়েল ছিকিউৰিটি কাৰ তাত আছে, নাথাকেই. তো এনেকুৱা ধৰণৰ ইকনমিক ভালনাৰেবিলিটি দেখিবলৈ পোৱা যায়. ডিজিটেল ডিভাইড, লিমিটেড এক্সেছ এণ্ড ট্ৰাষ্ট ইন ডিজিটেল ছাৰ্ভিচেছ, ৱৰ্চনিং আইচলেশ্যন. এতিয়া এনেকুৱা হৈ গ'ল, ফেচবুক আছে, ইউটিউব আছে, হোৱাটছএপ আছে, তাৰ জৰিয়তে তুমি ডিজিটেলি নিজৰ কলিগবিলাকৰ লগত, নিজৰ বন্ধুবৰ্গৰ লগত, নিজৰ ফেমিলিৰ লগত কানেক্টেড হৈ থাকিব পাৰা. কিন্তু কি হৈছে, সেই এল্ডাৰলি পপুলেশ্যনৰ ডিজিটেল লিটাৰেচি বহুত কম আৰু তেওঁলোকে সেই ডিজিটেল ছাৰ্ভিচবিলাকৰ ওপৰত ইমান বিশ্বাসো নকৰে, চলাব নাজানে, মোবাইল চলাব নাজানে, হয়নে নহয়, হোৱাটছএপ চলাব নাজানে, ফেচবুক চলাব নাজানে. তো কেনেকৈ কানেক্ট হ'ব সেইবোৰ মানুহৰ লগত. ডিজিটেল ডিভাইড এটা ডাঙৰ ইছ্যু হৈ গৈছে, ডিজিটেল লিটাৰেচি নোহোৱাত প্ৰব্লেমত পৰিছে. সুবিধাবোৰ থাকিও সেই সুবিধাবোৰ ল'ব পৰা নাই মানে. ওল্ড 80+, হাই ডিপেণ্ডেঞ্চি এণ্ড ডিজিজ বাৰ্ডেন উইথ ল' হেল্থ কভাৰেজ. তো 60 ওপৰখিনি এল্ডাৰলি পপুলেশ্যন আৰু 80+খিনি মানে ওল্ড. সেই 80+খিনি কিন্তু তেওঁলোকক আৰু মানে বেছি ভালনাৰেবল ছেকশ্যনত পৰি আছে. তেওঁলোকক খোৱা বোৱা ক্ষেত্ৰতো, খোৱা বোৱা, আগা মোটা, গা ধোৱা, সেইবিলাক ক্ষেত্ৰতো কি হয়, ডিপেণ্ডেণ্ট হৈ আছে. এল্ডাৰলি ওমেন ফেচ ডিছক্ৰিমিনেশ্যন, হায়াৰ ইলনেছ ৰেটছ এণ্ড ভালনাৰেবিলিটিজ ডিউ টু উইড'হুড. আৰু বিধৱাসকলৰ মানে কি হয়, বিশেষকৈ এল্ডাৰলি ওমেনবিলাকৰ যিসকল বিধৱা আছে তেওঁলোকে খুব ডিছক্ৰিমিনেশ্যন ফেচ কৰে. ঠিক আছে, ভালনাৰেবল পপুলেশ্যনৰ আণ্ডাৰত পৰে তেওঁলোক. মেজাৰ্ছ টু ইম্প্ৰুভ কোৱালিটি অফ লাইফ অফ এল্ডাৰ পাৰ্চন. তো সেই বৃদ্ধ ব্যক্তিসকলৰ লাইফটো আমি কেনেকৈ, লাইফৰ কোৱালিটি আমি কেনেকৈ ইম্প্ৰুভ কৰিব পাৰোঁ. ৰাইট টু ইকুৱেলিটি, কনষ্টিটিউচনেলি গ্যাৰাণ্টেড উইথ শ্বেয়াৰ ৰেছপনচিবিলিটি বিটুইন চেণ্টাৰ এণ্ড ষ্টেট. Article 41 ensures public support for the elderly in cases of age, illness and disability. আমাৰ DPSP আণ্ডাৰত পৰি গৈছে, তাত আমাক কৈছে যে সেই বৃদ্ধ পপুলেশ্যনবিলাকৰ তেওঁলোকক আমি কি কৰিব লাগিব, পাব্লিক ছাপোৰ্ট দিব লাগিব. Article 46 promote the educational and economic welfare of older citizen. তাতো কৈছে যে সেই ওল্ডাৰ চিটিজেনৰ আমি ইকনমিক ৱেলফেয়াৰৰ কথা ভাবিব লাগিব, এডুকেশ্যনেল ৱেলফেয়াৰৰ কথা ভাবিব লাগিব. ডিজিটেল লিটাৰেচি নাই একো ডাঙৰ কথা নহয়, এতিয়া শিকাই দিয়া, মোবাইলটো কেনেকৈ চলাই শিকাই দিয়া, নিজৰ ল'ৰা ছোৱালীৰ লগত, নিজৰ নাতি পুতিৰ লগত তেওঁলোকে ফোন এটা কৰিব পাৰিব, ভিডিঅ' কল কৰিব পাৰিব, ৰাইট, নিজৰ বন্ধুবৰ্গৰ লগত ফেচবুকত লগ পাব পাৰিব বা তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰিব. Article 47
মেনটেটছ বেটাৰ নিউট্ৰিশ্যন হেল্থ এণ্ড লিভিং ষ্টেণ্ডাৰ্ড ফৰ অল ইনক্লুডিং দ্য এল্ডাৰলি তো সেই এল্ডাৰ পপুলেশ্যনৰ লিভিং ষ্টেণ্ডাৰ্ডটো আমি হাই কৰিব লাগিব নিউট্ৰিশ্যন ভাল কৰিব লাগিব নিউট্ৰিশ্যনেল ছিকিউৰিটি দিব লাগিব হেল্থৰ কেয়াৰ ল'ব লাগিব মেক চিলড্ৰেন লিগেলি একাউণ্টেবল ফৰ পেৰেণ্টছ মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ তো 2007ত আমাৰ যিখন এক্ট আহিছিলে সেই এক্টখন আছিলে কি মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেন এক্ট 2007 তো সেইখন মেইনটেনেন্স আৰু ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেন এক্ট 2007 কি কৈছে মেণ্ডেটৰী কৰি দিছে যে চিলড্ৰেনবিলাক কি হ'ব লাগিব পেৰেণ্টছৰ মেইনটেনেন্স আৰু ৱেলফেয়াৰৰ কাৰণে লিগেলি একাউণ্টেবল হ'ব লাগিব যদি ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাকক অৱহেলিত কৰিছে তেওঁলোকৰ কেয়াৰ লোৱা নাই তেনেহ'লে তেওঁলোক কি হ'ব লিগেলি একাউণ্টেবল হ'ব লাগিব ঠিক আছে এমেণ্ডমেণ্ট বিল 2019 ব্ৰডেন্স প্ৰটেকশ্যন টু ইনক্লুড ছেফটি হেল্থ কেয়াৰ এণ্ড ডিজিটেল ছাপৰ্ট ফৰ ছিনিয়ৰ্ছ তো 2019ত সেই এক্টখন কি কৰিলে এতিয়া মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেন এক্ট 2007খন 2019ত এমেণ্ডমেণ্ট কৰা হৈছিলে তাত কি ক'লে ইট ব্ৰডেন প্ৰটেকশ্যন টু ইনক্লুড ছেফটি হেল্থ কেয়াৰ এণ্ড ডিজিটেল ছাপৰ্ট ফৰ ছিনিয়ৰ চিটিজেনছ তো সেই এল্ডাৰলি পপুলেশ্যনৰ কাৰণে তুমি ডিজিটেল ছাপৰ্ট দিব লাগিব ছেফটিটো এনচিয়'ৰ কৰিব লাগিব হেল্থ কেয়াৰ ল'ব লাগিব এতিয়া ইণ্ডিয়াত ছিনিয়ৰ চিটিজেনবিলাকৰ কেয়াৰৰ ক্ষেত্ৰত কিছুমান ৰিফৰ্ম অনা হৈছিলে সেই ৰিফৰ্মনো কি সেইবোৰ আমি চাওঁ ঠিক আছে 2024, Niti Aayog released a position paper titled Senior Care Reforms in India, Reimagining the Senior Care Paradigm. তো 2024 চনৰ নীতি আয়োগে কি ক'লে ছিনিয়ৰ চিটিজেনবিলাকৰ কেয়াৰৰ ক্ষেত্ৰত ৰিফৰ্ম আনিবলৈ চেষ্টা কৰিলে এইমিং টু এড্ৰেছ দ্য মাল্টিফেচেটেড চেলেঞ্জেছ ফেচড বাই দি ইণ্ডিয়াছ এজিং পপুলেশ্যন এণ্ড টু প্ৰপ'জ এ কম্প্ৰিহেনচিভ ফ্ৰেমৱৰ্ক ফৰ দেয়াৰ কেয়াৰ এণ্ড এম্পাৱাৰমেণ্ট তো তেওঁলোকৰ কেয়াৰ আৰু এম্পাৱাৰমেণ্টৰ কাৰণে এটা কম্প্ৰিহেনচিভ ফ্ৰেমৱৰ্ক বনাবৰ কাৰণে প্ৰস্তাৱ আগবঢ়ালে কোনে নীতি আয়োগে কি চেলেঞ্জেছ আইডেণ্টিফাইড ৰাইজিং এল্ডাৰলি পপুলেশ্যন ইণ্ডিয়া উইল হেভ 319 মিলিয়ন এল্ডাৰলি বাই 2050 কম্প্ৰাইজিং 20.8% অফ পপুলেশ্যন এটা আমি পঢ়ি আহিছোঁ যে 2050 চনলৈ ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ 20% পপুলেশ্যন কি হ'ব এল্ডাৰলি পপুলেশ্যন হ'ব দিছ ডেমোগ্ৰাফিক শিফ্ট ডিমাণ্ড আৰ্জেণ্ট এক্সপানশ্যন অফ elderly health care support, housing and support services, poor geriatric health care infrastructure. India যেটো geriatric care মানে হৈছে যিবোৰ সিনিয়ৰ সিটিজেন আছে বা এল্ডাৰলি পপুলেশ্যন আছে তেওঁলোকৰ যেটো কেয়াৰ সিস্টেম আছে সেইটো কোৱা হয় geriatric care system তো ইণ্ডিয়াত সেই geriatric care systemটো কি হৈছে বহুত poor বুলি কৈছে poor health care infrastructure Only 0.5% hospital beds per 1,000 elderly are earmarked for geriatric care. So thousands of elderly people are against all. Ekhono bed nai. Ekhono na adha bed hai. Rural India, where 71% of elderly reside, faces severe doctor and specialist shortages. To gaon bilagot hokolotke besike elderly population thake. Tar ki hoise tomar ডক্টৰ অভাৱ নাৰ্ছৰ অভাৱ লো এৱাৰনেছ এণ্ড ইউটিলাইজেশ্যন অফ ৱেলফেয়াৰ স্কিম লেছ দেন 20% অফ ছিনিয়ৰ্ছ আৰ এৱাৰ অফ মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড চিটিজেন এক্ট ছিনিয়ৰ চিটিজেনছ এক্ট 2007 আমি যিখন পঢ়িলোঁ মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেন এক্ট 2007 সেইখনৰ বিষয়ে মানুহে গমেই নাপায় যিখিনি এল্ডাৰলি পপুলেশ্যন আছিলে এই এনেকুৱা যে এখন 2007 চনত আহিছিলে য'ত আমাৰ পেৰেণ্টছবিলাক আৰু ছিনিয়ৰ চিটিজেনবিলাকৰ মেইনটেনেন্স কেনেকৈ হ'ব ৱেলফেয়াৰ কেনেকৈ হ'ব ঠিক আছে যাৰ জৰিয়তে চিলড্ৰেনবিলাকক পেৰেণ্টছৰ কেয়াৰ লোৱাৰ ক্ষেত্ৰত লিগেলি একাউণ্টেবল কৰা হৈছে সেইবোৰ গমেই নাপায় এই একখনৰ এক্সিষ্টেঞ্চৰ কথা গমেই নাপায় তো এইখনৰ এৱাৰনেছে নাই ফাইনেন্সিয়েল ইনচিকিউৰিটি around 30% of the elderly have no regular income or pension support সেই এল্ডাৰলি পপুলেশ্যনৰ 30%ৰ কোনো ধৰণৰ পেঞ্চন ছাপৰ্ট নাই ৰেগুলাৰ ইনকাম নাই তো ফাইনেন্সিয়েল ইনচিকিউৰিটিত ভুগি আছে তেওঁলোকে হেল্থৰটো বাদেই দে
খোৱা বোৱা ক্ষেত্ৰত নিজৰ কেয়াৰখিনি ল'ব পৰা নাই, নিউট্ৰিচনেল ছিকিউৰিটি দিব পৰা নাই নিজকে। Only 18% of the workforce is covered under any form of social security. আৰু সেই এল্ডাৰলি পপুলেশ্যনৰ মাত্ৰ 18%হে ছ'চিয়েল ছিকিউৰিটি আছে বা পেঞ্চন আছে বুলি ধৰিব পাৰে, বহুত কম। বাকীবিলাকে এই বৃদ্ধ বয়সত কি কৰি খাব? ল'ৰা ছোৱালীহঁতে নোখোৱালেচোন তেওঁলোকে খাবলৈ নাপায়, মৰিব। সেইকাৰণে ল'ৰা ছোৱালীহঁতৰ কেয়াৰ লোৱাটো কি কৈছে, লিগেলি একাউণ্টেবল হ'বৰ কাৰণে কৈছে। Social isolation due to changing family norms. 6% of elderly live alone and 28% live without a spouse. Elderly populationৰ 6% অকলে বাস কৰে, তাই 28% আকৌ হাজবেণ্ড বা ৱাইফৰ ডেথ হৈ গৈছে, leading to increased loneliness, mental health issues and neglect. Digital exclusion in accessing services. Less than 10% of elderly use smartphone. 10%তকৈ বহুত কম মানুহে কি কৰে, স্মাৰ্টফোনটো ইউজ কৰে, কাৰণ তেওঁলোকৰ ডিজিটেল লিটাৰেচি নাই ভাই। গতিকে এইবোৰ ছাৰ্ভিচবোৰ আছে কিন্তু সেইবোৰ এক্সেছে কৰিব পৰা নাই। It hampers their access to digital health and banking services. এতিয়া বুঢ়া বয়সতনো কিমান বেংকলৈ অহা যোৱা কৰিব, কিন্তু এতিয়া এপবিলাক খুলি পেলাই নেট বেংকিং কৰিব পাৰি, ৰাইট, ইণ্টাৰনেট বেংকিং কৰিব পাৰি, কিন্তু সেইবোৰ ইণ্টাৰনেট চলাব নাজানে, মোবাইল চলাব নাজানে, তো সেইবোৰ সুবিধা আছে কিন্তু সেইবোৰ সুবিধা লাভটো উঠাব পৰা নাই। লিমিটিং এক্সেছ টু টেলিমেডিচিন, অনলাইন পেঞ্চন, etc. তো তেওঁলোকে এতিয়াও পেঞ্চন পাবৰ কাৰণে বেংকলৈ দৌৰি থাকিব লাগে, য'ত নেকি তেওঁলোকে এপটোৰ জৰিয়তে ঘৰতে বহি বহি পেঞ্চন পাই থাকিব পাৰে, ঘৰতে বহি পেলাই ইলেক্ট্ৰিচিটি বিল দি থাকিব পাৰে, কিন্তু এতিয়াও তেওঁলোকে সেই অনলাইন ইণ্টাৰনেট চলাব নাজানে, ডিজিটেল টুলবিলাক চলাব নাজানে, স্মাৰ্টফোন চলাব নাজানে। সেইকাৰণে তেওঁলোকে এতিয়াও বৃদ্ধ বয়সতো সেই অফিচবিলাকলৈ অহা যোৱা কৰি থাকিবলগীয়া আছে, বেংকলৈ অহা যোৱা কৰি থাকিবলগীয়া আছে। তো ল'ৰা ছোৱালীহঁতে নাচালে তেওঁলোকৰতো দিগদাৰে আছে। ৰিচেণ্ট ইনিচিয়েটিভ এণ্ড ডেভেলপমেণ্ট, আয়ুষ্মান ভাৰত এক্সপানশ্যন। ৰিচেণ্টলি কি কি ইনিচিয়েটিভ লৈছে চাওঁ। প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা, তাৰ আণ্ডাৰত তোমাৰ কি কৰিছে, হেল্থ কভাৰেজটো মানে ছিনিয়ৰ চিটিজনবিলাকৰ কাৰণেও মানে কি কৈছে, এইটো তেওঁলোকক ইনক্লুড কৰি দিছে। আয়ুষ্মান ভাৰত এক্সপানশ্যন, দ্য ইউনিয়ন কেবিনেট এপ্ৰুভ দ্য এক্সটেনশ্যন অফ হেল্থ কভাৰেজ আণ্ডাৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা টু অল ইণ্ডিভিজুৱেলছ এজ 70 এণ্ড এবভ। 70 বছৰ আৰু তাৰ ওপৰত যিমানখিনি এল্ডাৰলি পপুলেশ্যন আছে সকলোবোৰে হেল্থ কভাৰেজ দিয়া হৈছে আণ্ডাৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা। সেইকাৰণে আয়ুষ্মান ভাৰত কাৰ্ড দিছে। ইৰেছপেক্টিভ অফ ইনকাম থাকিলেও হ'ব, কোনোবা পেঞ্চন পাইছে নাপাইছে কোনো ধৰণৰ কথা নাই, ইউনিভাৰ্চেল হেল্থ কভাৰেজ দিবৰ কাৰণে চেষ্টা কৰিছে। সকলোকে দিব নোৱাৰিলেও এটলিষ্ট এল্ডাৰ পপুলেশ্যনক যদি ইউনিভাৰ্চেল হেল্থ কভাৰেজ দিব পাৰে সেইটো বহুত ডাঙৰ এটা ছাকচেছ হ'ব। গতিকে কোনোবাই পেঞ্চন পাইছে নাপাইছে মাৰোঁ বুলি সকলোৱে ইউনিভাৰ্চেল হেল্থ কভাৰেজ পাব, সকলোৱে আয়ুষ্মান ভাৰত কাৰ্ড পাব, তাৰ আণ্ডাৰত 5 লাখ টকালৈকে কেছলেছ ট্ৰিটমেণ্ট হেল্থ ইঞ্চুৰেঞ্চ পাব। ছিনিয়ৰ লিভিং মাৰ্কেট গ্ৰ'থ। ইণ্ডিয়ান senior living market is projected to grow from 11.16 billion to 17.99 billion by 2029, indicating a rising demand for age-friendly housing and services. Technological innovation. Startup and tech firms are increasingly focusing on developing bio-wearables, health trackers, and AI-driven health management tool to cater the elderly population. এতিয়া ঘৰবিলাকো এনেকুৱাকৈ বনাব য'ত সেই এল্ডাৰলি পপুলেশ্যনবিলাকে কি হয় থাকিবলৈ অকণ আৰাম পায়, ঠিক আছে। তো তেনেকুৱা ধৰণৰ এতিয়া মাৰ্কেটত সেই এল্ডাৰলি পপুলেশ্যনৰ সুবিধা হোৱাকৈ বস্তুবোৰৰ ডিমাণ্ডটো বেছি, তেওঁলোকৰ লাইফটো ইজি কৰি তুলিব, যিবোৰ প্ৰডাক্টে এল্ডাৰলি পপুলেশ্যনৰ লাইফটো ইজি কৰি তুলিব সেই প্ৰডাক্টবোৰৰ মাৰ্কেটত ডিমাণ্ডটো বেছি আজিকালি, কাৰণ লাহে লাহে ছিনিয়ৰ চিটিজেনৰ সংখ্যা বাঢ়ি গৈছে, এল্ডাৰলি পপুলেশ্যনৰ সংখ্যা বাঢ়ি গৈছে। গতিকে এতিয়া মাৰ্কেটত কি হৈছে, সেই এল্ডাৰলি পপুলেশ্যনৰ নিডৰ ছাৰাউণ্ডিঙত প্ৰডাক্টবিলাক বিক্ৰী বেছি হৈছে। টেকন'লজিকেল ইন'ভেশ্যন হৈ আছে। আগতে এতিয়া দেখিছেনে কাণত পিন্ধা যিবোৰ কলা মানুহ, এতিয়া বয়স বাঢ়ি গ'লে মানুহ কলা হৈ যায়, শুনা নাপায়, চিঞৰি থাকিব লাগে পৰা, কাণৰ ওচৰত গৈ পেলাই হেই ভাত খাবিনে, ভাত খাবনে, এনেকৈ চিঞৰি থাকিব লাগে, ৰাইট। তো তেওঁলোকে বায়'ৱেৰবোৰ বনাই দিছে, সেই কাণত যন্ত্ৰটো বনাই দিছে। তো তেনেকুৱা ধৰণৰ টেকন'লজিকেল ইন'ভেশ্যন হৈ আছে, ৰাইট। হেল্থ ট্ৰেকাৰ ইন'ভেশ্যন হৈ গৈছে, AI ড্ৰিভেন হেল্থ মেনেজমেণ্ট টুল আহি গৈছে, যাতে সেই এল্ডাৰলি পপুলেশ্যনৰখিনি আমি কি কৰিব পাৰোঁ, ভালকৈ কেয়াৰ দিব পাৰোঁ, তেওঁলোকৰ নিডবোৰ পূৰ কৰিব পাৰোঁ।
তো যিমানে মানে এল্ডাৰলি পপুলেশ্যন সংখ্যা বাঢ়ি গৈছে তেওঁলোকক বেছি গুৰুত্ব দিয়া হৈছে, টেকন'লজিকেল ইন'ভেশ্যন কৰিবলৈ চেষ্টা কৰা হৈছে, চৰকাৰৰ ফালৰ পৰাও বিভিন্ন মানে ইনিচিয়েটিভ লোৱা হৈছে, ঠিক আছে। তেওঁলোকক এটলিষ্ট ইউনিভাৰ্চেল হেল্থ কভাৰেজ দিবলৈ চেষ্টা কৰা হৈছে। মাৰ্কেটত তেওঁলোকৰ চাৰাউণ্ডিঙত, তেওঁলোকৰ নিজৰ চাৰাউণ্ডিঙত যিখিনি প্ৰডাক্ট আছে তাৰ চেলটো বাঢ়িছে, প্ৰডাকশ্যনো বাঢ়ি গৈছে, ৰাইট। তেওঁলোকৰ এনেকুৱা ধৰণৰ ছাৰ্ভিচবিলাকৰ ক্ষেত্ৰতো যাতে এল্ডাৰলি পপুলেশ্যনৰ ছাৰ্ভিচবোৰৰ ক্ষেত্ৰতো তেওঁলোকৰ নিডটো পূৰ হয়, সেইবোৰ ক্ষেত্ৰতো আমি কি কৈছে চৰকাৰে চেষ্টা কৰি আছে। গভৰ্ণমেণ্ট স্কিম এণ্ড ইনিচিয়েটিভ। তো গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ আনিছে, স্কিম আনিছে। ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম ফৰ অল্ডাৰ পেঞ্চনছ 1992 আনিছিলে, ঠিক আছে। তো সেই বৃদ্ধ পেঞ্চন যোজনা নামটো শুনিছা, কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন যোজনা, ঠিক আছে, আমাৰ অসমত চলি আছে। তাৰ আণ্ডাৰত খুব কম পইচা দিয়ে, তাৰ 300 নে 400 টকা দিয়ে, বহুত কম। আজিৰ দিনতো 1000 টকা দিবই লাগে, মাহটোত 1000 টকাত কি হয়, একোৱেই নহয়। মাহটো চলিবৰ কাৰণে মিনিমাম 5,000 to 10,000 দিবই লাগে আৰু বাৰু যিয়ে নহওক, হয়তো এইটো বঢ়াব। তেনেকৈ অৰুণোদয় স্কিমৰ আণ্ডাৰত পইচাবোৰ বঢ়াই গৈ আছে। কিমান পাব অৰুণোদয় স্কিমৰ আণ্ডাৰত? ৰিচেণ্টলি হৈছে নহয় 3.2, 1250 টকা, ৰাইট। তাৰপিছত আহিলে নেশ্যনেল ছ'চিয়েল এছিষ্টেণ্ট প্ৰগ্ৰেম 1995, ঠিক আছিলে। তাৰ আণ্ডাৰত কি কৰিব, ছিনিয়ৰ চিটিজেনবিলাকক ছ'চিয়েল এছিষ্টেণ্ট দিয়া হ'ব, যাতে তেওঁলোকে যিবোৰ এছেঞ্চিয়েল ৰিচোৰ্চ আছে সেইবোৰ এক্সেছ পাবলৈ সক্ষম হয়। নেশ্যনেল পলিচি অন অল্ডাৰ পেঞ্চন, NPOP আমি পঢ়িছোঁৱেই। অল্ডাৰ পাৰ্চনবিলাকৰ কাৰণে নেশ্যনেল পলিচি আনিছে, সেইটো 1999 আনিছিলে, 1999 নেশ্যনেল পলিচি অন অল্ডাৰ পাৰ্চনছ। It will provide comprehensive government support to address financial, healthcare, shelter and other needs of senior citizen. সকলোবোৰ সেইকাৰণে কম্প্ৰিহেনচিভ বুলি কৈছে। এইটো কম্প্ৰিহেনচিভ এটা পলিচি লৈ আনিছিলে, যাৰ আণ্ডাৰত তোমাৰ কি কৈছে, অল্ডাৰ পাৰ্চনবিলাকৰ, ছিনিয়ৰ চিটিজেনবিলাকৰ ফাইনেন্সিয়েল যিটো নিড আছে সেইটো পূৰ কৰিব, হেল্থ কেয়াৰ নিডটো পূৰ কৰিব, শেল্টাৰ, ঠিক আছে, তেওঁলোকৰ নিডটো পূৰ কৰিব, ঠিক আছে। আৰু বুঢ়া মানুহবিলাকে ৰাস্তা কাষত শুই থাকে, তো তেওঁলোকক এটা শেল্টাৰ দিলেও বহুত ডাঙৰ কথা, ৰাইট। Additionally, it focuses on safeguarding them against abuse and exploitation while facilitating access to various services to enhance their overall quality of life. তো সেই NPOP নেশ্যনেল পলিচি অন অল্ডাৰ পাৰ্চন এইকাৰণে আনিছিলে যাতে সেই ছিনিয়ৰ চিটিজেনবিলাকক এবিউচৰ পৰা ছেফগাৰ্ড দিব পাৰি, ঠিক আছে, আৰু তেওঁলোকৰ যিখিনি বিভিন্ন সেৱাবোৰ আগবঢ়াব পাৰি, যাতে তেওঁলোকৰ লাইফৰ ষ্টেণ্ডাৰ্ড অকণ ইম্প্ৰুভ হয়। নেশ্যনেল প্ৰগ্ৰেম ফৰ হেল্থ কেয়াৰ অফ এল্ডাৰলি 1999 আহিছিলে। তো এল্ডাৰলি পপুলেশ্যনৰ হেল্থ কেয়াৰ ক্ষেত্ৰত এটা নেশ্যনেল প্ৰগ্ৰেম লৈ আনিছিলে। আৰু সেইটো ক'ত আনিছিলে, কাৰ আণ্ডাৰত আনিছিলে, ইউনাইটেড নেশ্যন কনভেনশ্যন অন দ্য ৰাইটছ অফ পাৰ্চন উইথ ডিছেবিলিটি, তাৰ আণ্ডাৰতো আনিছিলে। নেশ্যনেল পলিচি ফৰ অল্ডাৰ পাৰ্চনছ 2011 আহিছিলে। সেইটো NPOP, সেইটো লাহে লাহে এমেণ্ডমেণ্ট হৈ গৈ আছে। ইট প্ৰমোট ইনকাম ছিকিউৰিটি, হোম কেয়াৰ ছাৰ্ভিচ মানে বুজি পোৱা নাই, কোনোবা যদি বৃদ্ধ পিতৃ মাতৃ কিবা বেমাৰ হৈ আছে, ফোন কৰি মাতি দিয়া, তো তুমি হস্পিটেল যাব দৰকাৰ নাই, হস্পিটেলৰ পৰা মানুহ আহি ইয়াতে তোমাৰ গোটেই ছাৰ্ভিচখিনি দি থৈ যাব। হোম কেয়াৰ ছাৰ্ভিচ, পেঞ্চনছ, হেল্থ ইঞ্চুৰেঞ্চ এণ্ড এজ ফ্ৰেণ্ডলি লিভিং এনভাইৰনমেণ্ট। আৰু এনভাইৰনমেণ্টটো এনেকুৱা ধৰণৰ, ঘৰটো এনেকুৱাকৈ বনাব য'ত বুঢ়া মানুহ এজনেও সকলোবোৰ বস্তু ইজিলি একচেছেবল হয়, ঠিক আছে। বিল্ডিং বনালে এতিয়া মানুহটো ওপৰ মহলাত থাকে, তললৈ আহিবৰ কাৰণে তেওঁ দিগদাৰ, হয়নে নহয়, গতিকে গ্ৰাউণ্ড ফ্ল'ৰত থাকিবৰ কাৰণে সুবিধা কৰি দিব। তেনেকুৱা ধৰণৰ মানে এজ ফ্ৰেণ্ডলি লিভিং এনভাইৰনমেণ্ট এটা বনাই দিব। প্ৰধানমন্ত্ৰী বয়া বন্দনা যোজনা, ইট অফাৰ্ছ গ্যাৰাণ্টেড মান্থলি পেঞ্চন টু ছিনিয়ৰ চিটিজেন ইন এক্সচেঞ্জ ফৰ এন ইনিচিয়েল ইনভেষ্টমেণ্ট। তো প্ৰথমে যদি ইনভেষ্টমেণ্ট কৰি পেলাই থৈ দিয়া, তেন্তে তোমাক ৰিটায়াৰমেণ্টৰ পিছত কি কৰিব, মান্থলি পেঞ্চন কিবা এটা হ'লেও দি থাকিব। সেইটো হৈছে প্ৰধানমন্ত্ৰী বয়া বন্দনা যোজনা। ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম আমি পঢ়িছোঁ, প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেণ্ট টু এল্ডাৰলি ইণ্ডিভিজুৱেল ফ্ৰম BPL ফেমিলিজ। তো সেই ভালনাৰেবল পপুলেশ্যনটো, এল্ডাৰলি পপুলেশ্যনটো টাৰ্গেট কৰিছে, ফাইনেন্সিয়েল এছিষ্টেণ্ট কিবা এটা দি থাকিব। ৰাষ্ট্ৰীয় বায়োশ্ৰী যোজনা, ডিষ্ট্ৰিবিউট এছিষ্টিভ লিভিং ডিভাইচেছ টু ছিনিয়ৰ চিটিজেন উইথ এজ ৰিলেটেড ডিছেবিলিটি। তো বয়সৰ লগে লগে তেওঁৰ যিবোৰ বেমাৰ হ'ব, ডিছেবিলিটি হৈ যাব, বিশেষকৈ ডিছেবিলিটিৰ ক্ষেত্ৰত এই বয়সৰ লগত এটা কলা হৈ গ'ল, কাণে শুনা নোপোৱা হ'ল, তো তেওঁলোকক কি কৈছে, কাণৰ শুনা এটা যন্ত্ৰ এটা দি দিছে,
তো সেই ছিনিয়ৰ চিটিজেনবিলাকক এজ ৰিলেটেড ডিছেবিলিটিৰ লগত মোকাবিলা কৰিবৰ কাৰণে তেওঁলোকক কিছুমান মেডিকেল ডিভাইচেছ, ঠিক আছে, তেওঁলোকক হেল্থ কেয়াৰ ডিভাইচেছ ডিষ্ট্ৰিবিউট কৰে। সেইটো হৈছে ৰাষ্ট্ৰীয় বায়োশ্ৰী যোজনা। এতিয়া গভৰ্ণমেণ্টৰ বৰ্তমান যিখিনি মেকানিজম আছে তাৰ লগত কিছুমান ইছ্যু আছে, কিছুমান প্ৰব্লেম আছে, সেইখিনিও আমি কি চাওঁ। ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম, পেঞ্চন ৰিমেইনছ এট 200 পাৰ মান্থ চিন্স 2006। সেই 2006 চনতে 200 টকাকৈ দিছিলে, এই 2025 চনতো 200 টকাই দিয়ে। তাৰ এতিয়া কি হ'ল মানে ইনফ্লেশ্যন ইমান বাঢ়িছে। 2006 চনত 200 টকা বহুত টকা আছিলে মানিছোঁ, আজি এই 2025 চনত 200 টকাটো কিবা হয় জানো? এদিন বজাৰ কৰিবলৈ যোৱা 200 টকাত কিমানো বস্তু আহে চাবা, নাহেই বস্তু। তো সেইটো ইনক্ৰিজ কৰিব লাগে। দ্য মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেনছ এক্ট 2007, প'ৰ এনফৰ্চমেণ্ট, এইটো ভালকৈ এনফৰ্চমেণ্ট কৰে নাই, ফেইলছ টু এনচিয়ৰ মেইনটেনেন্স বাই চিলড্ৰেন অৰ ৰিলেটিভ। তো মাক দেউতাকৰ কেয়াৰটো যেন চিলড্ৰেনে ল'ব লাগে আৰু তেওঁলোক লিগেলি একাউণ্টেবল হ'ব, সেইটো বস্তু এনচিয়ৰ কৰাই নাই, ভালকৈ ইমপ্লিমেণ্ট কৰাই নাই। ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম, আৰু মা দেউতাকে গম নাপায়। তো মা দেউতাকে যেনে গম পালেহেঁতেন, আৰে মোৰ ৰিলেটিভে মোৰ ল'ৰা ছোৱালীয়ে মোক কি কৰিলে, এবাণ্ডন কৰি দিলে। তো তেওঁলোকে কি কৰিলে, সেই আইনখনৰ আণ্ডাৰত তেওঁলোকক লিগেলি একাউণ্টেবল কৰিব পাৰিলেহেঁতেন। ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম ফৰ অল্ডাৰ পাৰ্চনছ, ছেভাৰলি আণ্ডাৰ ফাণ্ডেড। তো সেই এল্ডাৰলি পপুলেশ্যনৰ কাৰণে প্ৰগ্ৰেমবিলাক আনিছে। তো সেইবোৰ এতিয়ালৈকে ফাণ্ডৰ প্ৰব্লেম, ভালকৈ ফাণ্ডেই নাই। ল' ছ'চিয়েল প্ৰটেকশ্যন স্পেণ্ডিং, ইণ্ডিয়া স্পেণ্ড জাষ্ট 1.45% অফ GDP অন ছ'চিয়েল প্ৰটেকশ্যন, ল'ৱেষ্ট ইন এছিয়া। গোটেই এছিয়াৰ যিমানবোৰ কাণ্ট্ৰি আছে তাৰ ভিতৰত ইণ্ডিয়া চবচে কমকৈ, সকলোতকৈ কমকৈ ছ'চিয়েল প্ৰটেকশ্যনৰ নামত খৰচ কৰে, মাত্ৰ 1.45% অফ GDP। ইমেচিয়ৰ পেঞ্চন ইণ্ডাষ্ট্ৰী, অনলি 7.4% অফ পপুলেশ্যন হেজ পেঞ্চন কভাৰেজ উইথ ইনফৰ্মেল ৱৰ্কাৰ্ছ লাৰ্জলি এক্সক্লুডেড। তো ইনফৰ্মেল ছেক্টৰৰ লগত জড়িত ৱৰ্কাৰবিলাকৰ পেঞ্চনেই নাই। তো আমাৰ পেঞ্চন ইণ্ডাষ্ট্ৰীটো বহুত ইমেচিয়ৰ হৈ আছে। টোটেল এল্ডাৰলি পপুলেশ্যনৰ মাত্ৰ 7.4%হে পেঞ্চন কভাৰেজৰ আণ্ডাৰত পৰিছে। ৰিলাক্টেন্স টুৱাৰ্ড লং টাৰ্ম ইনভেষ্টমেণ্ট, ল' পাব্লিক উইলিংনেছ টু কমিট ইনকাম ফৰ ফিউচাৰ ফাইনেন্সিয়েল ছিকিউৰিটি। এতিয়া কিছুমান ইয়াত নলেজ দি আছে, এইখিনিকে চাওঁ বাৰু, কামত আহি যাব পাৰে। চেছ ইনিচিয়েটিভ এটা আনিছে, চেছ গভৰ্ণমেণ্টে কাৰণে চেছ ইনিচিয়েটিভ আনিছে, ছিনিয়ৰ কেয়াৰ এজিং গ্ৰ'থ ইঞ্জিন ইনিচিয়েটিভ। ছিনিয়ৰ যিবোৰ চিটিজেন আছে তেওঁলোকৰ কেয়াৰৰ কাৰণে আনিছে চেছ ইনিচিয়েটিভ। অবজেক্টিভ গভৰ্ণমেণ্ট লেড এফৰ্ট টু প্ৰমোট ইন'ভেটিভ প্ৰডাক্টছ এণ্ড ছাৰ্ভিচ ফৰ এল্ডাৰলি ইন ইণ্ডিয়া। চেছ পৰ্টেল, ওৱান ষ্টপ এক্সেছ ফৰ এল্ডাৰলি কেয়াৰ প্ৰডাক্টছ এণ্ড ছাৰ্ভিচেছ বাই ক্ৰেডিবল ষ্টাৰ্টআপ। তো সেই কৈছোঁৱেই, তেওঁলোকৰ এজ ৰিলেটেড যিবোৰ ডিছেবিলিটি আছে সেইবোৰক মোকাবিলা কৰিবৰ কাৰণে তেওঁলোকক কিছুমান প্ৰডাক্ট দিছে, ইন'ভেটিভ প্ৰডাক্ট কিছুমান দিয়া আছে। ষ্টাৰ্টআপ ছিলেকশ্যন, ইমপ্লিমেণ্টেশ্যন, এৰিয়াজ কভাৰ্ড হেল্থ, ট্ৰেভেল, ফাইনেন্স, লিগেল, হাউজিং, ফুড এমং আদাৰ্ছ। ফাণ্ডিং, 100 crore allocated for promoting the silver economy, catering to the needs of the older population. সেইটোৱে মজা ৱৰ্ড এটা পাই গ'লোঁ, চিলভাৰ ইকনমি। সুধিব পাৰে চিলভাৰ ইকনমি কি হয়? তো অল্ডাৰ যিটো পপুলেশ্যন আছে, এল্ডাৰ যিখিনি পপুলেশ্যন আছে, তেওঁলোকৰ নিডটো পূৰ কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা, যিখিনি ইকনমিৰ পাৰ্ট জড়িত, সেইখিনি হৈছে তোমাৰ চিলভাৰ ইকনমি। তো চিলভাৰ ইকনমি কাৰ লগত জড়িত? এল্ডাৰলি পপুলেশ্যনৰ কাৰণে জড়িত, তেওঁলোকৰ নিডবোৰ পূৰ কৰিবৰ কাৰণে জড়িত। তো চিলভাৰ ইকনমি এটাই কাম, এল্ডাৰলি পপুলেশ্যন নিডটো পূৰ কৰিব লাগে। তো এল্ডাৰলি পপুলেশ্যন নিডটো পূৰ কৰিবৰ কাৰণে তাৰ আণ্ডাৰত যদি অল্ড এজ হোম বনাইছে, সেইটো চিলভাৰ ইকনমিৰ আণ্ডাৰত পৰিব। যদি ডিজিজ, এজ ৰিলেটেড ডিছেবিলিটিছ, সেইবোৰ মোকাবিলা কৰিবৰ কাৰণে কিবা মেডিকেল প্ৰডাক্ট বনাইছে, ডিষ্ট্ৰিবিউট কৰিছে, সেইবোৰ চিলভাৰ ইকনমিৰ আণ্ডাৰত পৰিব। সেই প্ৰডাক্ট বনোৱা কোম্পেনীবিলাক, ইণ্ডাষ্ট্ৰীবিলাক, সেইবোৰ চিলভাৰ ইকনমিৰ আণ্ডাৰত পৰিব। মুঠতে চিলভাৰ ইকনমি কাৰ লগত জড়িত? এল্ডাৰলি পপুলেশ্যনৰ লগত জড়িত। Silver economy. The silver economy refers to the economic opportunities arising from public and consumer expenditure
ৰিলেটেড টু এল্ডাৰলি চিটিজেন তো এল্ডাৰলি চিটিজেনবিলাকৰ কনজিউমাৰ এক্সপেণ্ডিচাৰ তাৰ ফলত যিটো ইকনমি অপৰচুনিটি আহিছে সেইটো তোমাৰ চিলভাৰ ইকনমি বুলি কৈছে মুঠতে চিলভাৰ ইকনমি এল্ডাৰলি চিটিজেনৰ লগত জড়িত It includes the product and services they purchase directly or indirect economic activities they stimulate. কোনোবা যেনে এতিয়া বৃদ্ধ আশ্ৰমখন খুলি দিছে সেইটো চিলভাৰ ইকনমি আণ্ডাৰত কোনোবাই অল্ড এজ হোম খুলি দিছে সেইটো চিলভাৰ ইকনমি আণ্ডাৰত কোনোবাই ছিনিয়ৰ চিটিজেনবিলাকৰ কেয়াৰৰ কাৰণে পি জি খুলি দিছে তেওঁলোকৰ এছিলেটেড ডিছেবিলিটিৰ লগত মোকাবিলা কৰিবৰ কাৰণে বস্তুবোৰ বনাইছে প্ৰডাক্টবোৰ বনাইছে সেই সকলোবোৰ চিলভাৰ কেয়াৰ কোনোবাই কেৰিয়াটিক কেয়াৰ প্ৰভাইড কৰিছে সকলোবোৰ চিলভাৰ ইকনমি আণ্ডাৰত পৰি যায় The government has launched initiative to promote the idea of silver care economy. Senior able citizens for re-employment in dignity portal. Sacred portal এটা নিছে senior citizen বিলাকক এটা কৰি re-employmentor কৰা কথা ভাবিছে It will connect senior citizen with job providers in the private sector. Says initiative to Kolwe, Senior Aging Growth Engine Initiative. It will promote and incentivize senior care products and services. Senior বিলাকৰ যিবোৰ কেয়াৰিং প্ৰডাক্ট আছে সেইবোৰ প্ৰমোট কৰিব ইনচেন্টিভাইজ কৰিব The Department of Social Justice and Empowerment, Government of India, and the National Legal Services Authority (NALSA) launched the Sarthi 1.0. It is an initiative intended to empower disadvantaged communities, including SC, OBC, senior citizen, transgender person, victim of alcoholism, substance abuse, person engaged in the act of begging, denotified and nomadic tribes, and more. It aligns with the United Nations 2030 Agenda for Sustainable Development, particularly the goals focus on eradicating poverty, reducing inequality, promoting social protection policies that ensure greater equality for all. Lastত গৈ পেলাই ইয়াত কি কৰিছে সেইখন যে আহিলে মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড চিনিয়ৰ চিটিজেনছ এক্ট 2007 সেইখনৰ 2019 চনত এমেণ্ডমেণ্ট কৰা হৈছিলে এমেণ্ডমেণ্টৰ কি বস্তু ভৰালে সেইটো চাম তো মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড চিনিয়ৰ চিটিজেনছ এক্ট 2007 তাত চিলড্ৰেনৰ ডেফিনেশ্যন আছিলে অনলি চিলড্ৰেন গ্ৰেণ্ড চিলড্ৰেন নট মাইনৰ্ছ 2009 এমেণ্ডমেণ্টত ক'লে ইট ইনক্লুড ষ্টেপ এডপটিভ ইন লছ এণ্ড লিগেল গাৰ্ডিয়ান তো পেৰেণ্টছৰ কাৰণে চিলড্ৰেনৰ কাৰণ পেৰেণ্টছৰ কেয়াৰ লোৱাৰ ক্ষেত্ৰত চিলড্ৰেনবিলাক কি হ'ব লাগিব লিগেলি একাউণ্টেবল কৰিব ন চিলড্ৰেন কোনবিলাক হয় কেৱল নিজৰ বায়'লজিকেল চিলড্ৰেনবিলাকে হয় নে এডপটিভ চিলড্ৰেন এডপ্ট কৰা চিলড্ৰেনবিলাকো হ'ব তো 2007ত কৈছিলে অনলি বায়'লজিকেল চিলড্ৰেনবিলাকহে হয় বা গ্ৰেণ্ড চিলড্ৰেনবিলাকহে হ'ব ঠিক আছে মাইনৰবিলাক নহয় বুলি কৈছিলে আৰু 2019ত সেইটো এমেণ্ডমেণ্ট কৰি ক'লে যে কোনোবাই যদি ষ্টেপ চন আছে ষ্টেপ ডটাৰ আছে তেওঁলোকেও সেই চিলড্ৰেনৰ ডেফিনেশ্যন আণ্ডাৰত পৰিব তেওঁলোকেও নিজৰ বৃদ্ধ মা দেউতাকৰ কেয়াৰ ল'ব লাগিব নল'লে সেইটো লিগেলি একাউণ্টেবল হ'ব এডপ্ট কৰা চিলড্ৰেনো হৈ পৰিব ইন লছবিলাকো হৈ পৰিব ঠিক আছে লিগেল গাৰ্জেনো হৈ পৰিব 2007ত ডেফিনেশ্যন অফ পেৰেণ্টৰ আণ্ডাৰত কৈছিলে কি বায়'লজিকেল হ'ব লাগিব এডপটিভ হ'ব পাৰে বা ষ্টেপ পেৰেণ্টছ হ'ব পাৰে তো তোমাক যদি কোনোবাই এডপ্ট কৰিছে সেই এডপটিভ পেৰেণ্টছৰ তুমি কেয়াৰ ল'ব লাগিব ষ্টেপ পেৰেণ্টছৰ কেয়াৰ ল'ব লাগিব নিজৰ বায়'লজিকেল পেৰেণ্টছৰ কেয়াৰ ল'ব লাগিব আৰু 2019 এমেণ্ডমেণ্টৰ সোমালে ইন লছ আৰু গ্ৰেণ্ড পেৰেণ্টছৰ তুমি কেয়াৰ ল'ব লাগিব নিজৰ পেৰেণ্টছতো ল'ব লাগিব তোমাৰ গ্ৰেণ্ড পেৰেণ্টছৰ কেয়াৰ তুমি ল'ব লাগিব 2007ত মেইনটেনেন্স স্ক'পত ক'লে ফুড শ্বেল্টাৰ ক্লথিং ট্ৰিটমেণ্ট তো নিজৰ মা দেউতা বা তেওঁলোকৰ বৃদ্ধ পেৰেণ্টছৰ কি কৰিব লাগিব ফুড প্ৰভাইড কৰিব লাগিব শ্বেল্টাৰ দিব লাগিব ক্লথিং এণ্ড ট্ৰিটমেণ্টৰ খৰচ বহন কৰিব লাগিব 2019ত এমেণ্ডমেণ্টত ক'লে যে হেল্থ কেয়াৰো দিব লাগিব ছেফটিও দিব লাগিব আৰু ডিগনিফাইড লাইফ এটাও দিব পাৰিব লাগিব 2007ত কৈছিলে ৱেলফেয়াৰ ডেফিনেশ্যন বেছিক এমিউনিটিজ আৰু 19ত ক'লে হাউজিং ছেফটি মেণ্টেল ৱেলবিং তো ৱেলফেয়াৰ মানে তোমাৰ হাউজিঙো দিব লাগিব ছেফটিও দিব লাগিব মেণ্টেল ৱেলবিঙো হ'ব লাগিব 2007ত কৈছিলে মেইনটেনেন্স এমাউণ্টটো তুমি মাহে 10,000 টকা মেক্সিমাম টকা আৰু 2019ত কোনো ধৰণৰ আপাৰ লিমিট নাই আৰু মেইনটেনেন্স এমাউণ্টটো তুমি 30 দিনৰ ভিতৰত পে' কৰিব লাগে বুলি কৈছিলে আৰু 2019ত ক'লে 15 দিনৰ ভিতৰতে তুমি মেইনটেনেন্স এমাউণ্টটো দিব লাগিব ঠিক আছে আপাৰ লিমিট নাই যিমান মন যায় সিমান দিয়া 2007ত
এবাণ্ডনমেণ্টৰ কথা ক'লে আপ টু 3 months জেইল অৰ 5,000 ফাইন। তো নিজৰ যদি মা দেউতা কোনোবাই এবাণ্ডন কৰি দিছিলে বৃদ্ধ বয়সত তেওঁলোকক 3 মাহলৈকে জেল দিব আৰু 5,000 টকা ফাইন। আৰু 2019 চনত 2019ত সেইটো এমেণ্ডমেণ্টত ক'লে যে 3 to 6 monthলৈকে জেল হ'ব পাৰে আৰু 10,000 ৰুপিজৰ ফাইন দিব, ইনক্ৰিজ কৰি দিছে। 2007ত কৈছিলে এবিউজ, ডিফাইন কৰা নাছিলে কি হয়। 2019ত এবিউজটো ডিফাইন কৰি দিছে আৰু এবিউজ কৰিলে পেনালাইজ কৰা হ'ব, 3 to 6 months জেইল হ'ব, ফাইন হ'ব। 2007ত কৈছিলে হেল্থ কেয়াৰ এক্সেছ গভৰ্ণমেণ্ট হস্পিটেলতহে মানে কথা কৈছিলে যে গভৰ্ণমেণ্ট হস্পিটেলতহে তেওঁলোকে হেল্থ কেয়াৰ এক্সেছ পাব। 2019ত ক'লে সেইটো নট অনলি গভৰ্ণমেণ্ট প্ৰাইভেট হস্পিটেলতো হেল্থ কেয়াৰ এক্সেছ পাব তেওঁলোকে। 2007ত পুলিচ প্ৰটেকশ্যনৰ কথা একো মেনশ্যন কৰা নাছিলে। 2019ত সেই ছিনিয়ৰ চিটিজেনবিলাকক পুলিচ প্ৰটেকশ্যনৰ কথা মেনশ্যন কৰা আছে। 1 ডেডিকেটেড অফিচাৰ পাৰ পুলিচ ষ্টেচন, প্ৰত্যেকটো পুলিচ ষ্টেচনতে এজনকৈ পুলিচ অফিচাৰ ডেডিকেটেড অফিচাৰ থাকিব লাগিব, যিয়ে সেই ছিনিয়ৰ চিটিজেনবিলাকৰ লগত ডিল কৰিব, ঠিক আছে। 2019ত নতুন ছাজেশ্যন দিলে যে কাউন্সেলিং কৰিব লাগে, ডিজিটেল এণ্ড ফাইনেন্সিয়েল লিটাৰেচি ছাপৰ্ট কৰিব লাগে, ঠিক আছে। তো বহুতখিনি দায়িত্ব মানে বহুতখিনি গভৰ্ণমেণ্টৰ যিখিনি দায়িত্ব আছিলে ছিনিয়ৰ চিটিজেনবিলাকৰ যিখিনি নিড আছিলে সেইটো পূৰ কৰিবৰ কাৰণে, তেওঁলোকৰ ছেফটি প্ৰভাইড কৰিবৰ কাৰণে, তেওঁলোকৰ নিউট্ৰিশ্যনেল ছিকিউৰিটি দিবৰ কাৰণে, হেল্থ কেয়াৰ কভাৰেজ দিবৰ কাৰণে, সেইখিনি ক্ষেত্ৰত গভৰ্ণমেণ্টে বহুতখিনি ইনিচিয়েটিভ আনিছে। কিন্তু ইটছ অল এবাউট হাউ দে ইমপ্লিমেণ্ট দেম, কেনেকৈ ইমপ্লিমেণ্ট কৰে আৰু সেইটো এনফ'ৰ্চ কৰিব লাগিব, তেতিয়াহে তেওঁলোকৰ এই ইনিচিয়েটিভবোৰ অনাৰ সাফল্যমণ্ডিত হ'ব, ঠিক আছে। আৰু এজ এ চিলড্ৰেন আমি আমাৰ নিজৰ দায়িত্বটো বুজি পাব লাগিব আৰু সেই নিজৰ দায়িত্বত আমি পালন কৰিব লাগিব, ঠিক আছে। তো ইমানেই আছিলে, আজি আমি ছিনিয়ৰ চিটিজেনটো কভাৰ কৰিলোঁ, পঢ়িলোঁ, শেষ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বহুত ইনফৰ্মেটিভ পালে আৰু আগলৈও এই ভিডিঅ' ছিৰিজটো কণ্টিনিউ কৰি চাই যাব। থেংক ইউ।